হেল্ল' এভৰিৱান, আশা কৰোঁ আপোনালোক ভালে আছে। স্বাগতম জনালোঁ আপোনালোকৰ নিজৰ চেনেল এক্সাম ভিডিঅ'লৈ। আৰু ফ্ৰেণ্ডছ, আপোনালোকে চাগে পাইছে নিউজটো যে ৰিচেণ্টলি আমাৰ যিটো এক্সাম গ'ল গুৱাহাটী হাইকোৰ্টৰ, এইটো কি আছিলে আমাৰ ডিৰেক্ট ৰিক্ৰুটমেণ্ট অফ LDA কপিষ্ট ফৰ দ্য ডিষ্ট্ৰিক্ট কোৰ্ট হোজাই চৰাইদেউ এণ্ড চাউথ চালমাৰা, এইটো পোষ্টৰ কাৰণে আমাৰ এক্সামটো হৈছিলে। আৰু সেইখন পেপাৰৰে মই আজি ডিৰেক্টলি ভাবিছোঁ বহুত সময় পলম নকৰাকৈ কি কুৱেশ্যন চল্ভখিনি আপোনালোকৰ আগত আনো, কাৰণ যিহেতু এইটো আমাৰ লকডাউনৰ পিছত ফাৰ্ষ্ট পেপাৰ আছিলে এইখন। গতিকে এই পেপাৰখন আপোনালোকে যাতে মিছ নকৰে আৰু এইখন পেপাৰ আপুনি এবাৰ হ'লেও চাই, কাৰণ কিয় এতিয়ালৈ যিখিনি এক্সামিনাৰ আছে আপুনি এইখন পেপাৰ চালে, যিহেতু ফাৰ্ষ্ট পেপাৰ লকডাউনৰ পিছত আমি নেক্সট আমাৰ যি জবৰে আহি আছে হেৰিবোৰ এক্সামবোৰ, সেই জবত ডিফিকাল্টি লেভেল কেনেকুৱা হ'ব বা এক্সামিনাৰৰ মাইণ্ডছেট কেনেকুৱা হৈছে বা সিহঁতে কি ছেকশ্যন টাৰ্গেট কৰি আছে, কি টপিক টাৰ্গেট কৰি আছে, সেইখিনি আপোনালোকে জানিবলৈ পাব। গতিকে এইখন পেপাৰ সেই হিচাপত চালে আপোনালোকে খুবেই ইম্পৰ্টেণ্ট পেপাৰ হয়। গতিকে মই সেইকাৰণে কোনো সময় পলম নকৰাকৈ মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ পেপাৰখন। গতিকে চাওঁ কি আছিলে। এইটো এক্সাম ডেট আছিলে যিটো আমাৰ 19/12/2021, 19 ডিচেম্বৰতে হৈছিলে। আৰু গুড নিউজ এইটো যে এতিয়ালৈ আমি ন' নিগেটিভ মাৰ্কিং বুলি দিয়া আছে। আমাৰ এইটো কি এতিয়াও নিগেটিভ মাৰ্কিং ইন্ট্ৰডিউচ হোৱা নাই গুৱাহাটী হাইকোৰ্টত। মই যিহেতু ভাবিছিলোঁ কিন্তু এইবাৰ হ'ব, কিন্তু ভাল নিউজ এইটোৱে যে নিগেটিভ মাৰ্কিং ইন্ট্ৰডিউচ এইবাৰ নহ'ল। গতিকে যিবোৰ মই টুক্কা বা যিবোৰ ট্ৰিক্স আপোনালোকৰ হেৰি কৰোঁ, টুক্কাৰ সময়ত মাৰিব লগা ট্ৰিক্স যিবোৰ আছে মই আপোনালোকক কওঁ, সেইখিনি আপোনালোকে ইয়াত ভালকৈ যদি ফ'ল' কৰি আহিছে তেতিয়াহ'লে ইউজ কৰিব পাৰিব। আৰু সেইটোৰ কাৰণে আপোনালোকে ভিডিঅ'বোৰ লাইক কৰে, শ্বেয়াৰ কৰে, আপোনালোকৰ মৰম, আপোনালোকৰ কি আছিল হেৰিটো আপোনালোকে আগবঢ়ায় আপোনালোকৰ, তেতিয়াহ'লে ময়ো বহুতখিনি মটিভেট হ'ম। আৰু নেক্সট ভিডিঅ'ত এনেকৈ নতুন ট্ৰিক্স বিচাৰি আনাৰ কাৰণে মই বহুতখিনি মটিভেশ্যন পাম আৰু মোৰ ভালো লাগিব খুব। গতিকে চাওঁ আহক কি আছিলে ফাৰ্ষ্ট পেপাৰখনত। গতিকে যিহেতু দেখিবলৈ পাইছে যে টোটেল নম্বৰ কুৱেশ্যন 120, ইচ কুৱেশ্যন কেৰিজ 1 মাৰ্ক। আৰু প্ৰথম ছেগমেণ্টটোৱে আছিলে আমাৰ ইংলিছৰ। চ' কুৱেশ্যন নম্বৰ 1 to 5, চুজ দ্য কাৰেক্ট ৱৰ্ডছ টু ফিল আপ দ্য ব্লেংকছ। এতিয়া দিয়া আছে টাৰ্ণ দ্য লাইট ডেছ বিফৰ ইউ গ' টু বেড। আৰু লাইটৰ কথা যেতিয়া কৈছে হয়তো অন নহয়তো অফ, আৰু বেডলৈ যোৱাৰ আগতে অনটো নকৰে, মানুহে অফ কৰে, গতিকে ইয়াতে অফে হ'ব। ৰাইট এনচাৰ হ'ব অপশ্যন বি, অফ। নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 2, ইজ নট লাৰ্ণিং ছুপিৰিয়ৰ ডেছ ৱেল। আৰু যেতিয়া ছুপিৰিয়ৰ, ইনফেৰিয়ৰ, ৰিয়ৰ শব্দবোৰ আহে তেতিয়া বেছিভাগ এতিয়া কি হয়, টুৱে হয়। বেছিভাগ নহয়, একচুৱেলি টুৱে হয়, দেন নহয়, বাই, ফ্ৰম এইবোৰ নহয়। ছুপিৰিয়ৰ, ইনফেৰিয়ৰ এইবোৰ যেতিয়া আহে তেতিয়াহ'লে সদায় টু হয়। কম্পেৰিজন যেতিয়া হয় তেতিয়া দেন নহয়, বহুতে কি কৰে দেনটো দিয়ে, কিন্তু এইটো কি হয়, টু হয় সদায়, এইটো মনত ৰাখে যাতে। নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 3, দ্য ষ্টুডেণ্টছ আৰ টল্ড টু ডেছ দিছ ৱৰ্ডছ ইন দ্য ডিক্সনাৰী। ডিক্সনাৰী কথা যেতিয়া আহিব আপোনালোকক চাব দিব যে লুক কি হ'ব, লুক ডাউন দিছে, লুক ইনটু দিছে, লুক আপ দিছে, লুক আফটাৰ দিছে। আৰু ডিক্সনাৰী যেতিয়া কথা আহিব বা হেৰিকেইটা কথা আহিব তেতিয়া সদায় লুক আপ হয়, এইটো কথা মনত ৰাখিব। দ্য ষ্টুডেণ্টছ আৰ টল্ড টু লুক আপ দিছ ৱৰ্ড ইন দ্য ডিক্সনাৰী। Look up this word in the dictionary. So question number 3, right option hobo amar option number B, look up. Next আছে আমাৰ question number 4, we always dash your team at cricket. We always dash your team at cricket. আৰু ইয়াতে আছে overcome নহয়, beat, defeat, D, যদিও B আৰু defeator ইয়াতে হোৱাৰ এই দুটাই সম্ভাৱনা বেছি, কিন্তু ইয়াতে হ'ব B, beat. defeat হয় কিন্তু ইয়াতে বেছি beat হয়। We always beat your team at cricket, ইয়াতে beat হ'ব, right option. এতিয়া next আছে আমাৰ question number 5, students are not prepared dash that kind of question. আৰু prepared হ'লে কি হ'ব, for. The students are not prepared for that kind of question. And for কি সেইবোৰ কুৱেশ্যনৰ কাৰণে প্ৰিপেয়াৰ নহয়, গতিকে students are not prepared for that kind of question. নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 6, আৰু ইয়াতে কি কৰে কাৰেক্টলি স্পেল্ড ৱৰ্ড, যিটো কাৰেক্টলি য'ত কোনো স্পেলিং মিষ্টেক নাই সেইটো আমাক চুজ কৰিব দিছে। আৰু 6ৰ আপোনালোকে চাই গমে পাব এইটো চাৰ্কাষ্টিক, এইটো হ'ব কে নাহে চাৰ্কাষ্টিক শব্দত, গতিকে চাৰ্কাষ্টিক এইটো। নেক্সট আছে আমাৰ কি ইকুৱেনামাছ। 7ৰ কি হ'ব আমাৰ ৰাইট ইকুৱেনামাছ দিছে, আৰু 7ৰ ৰাইট অপশ্যন হ'ব এইটোৱে, অপশ্যন এ, ইকুৱেনামাছ। EQUANIMOUS, ইকুৱেনামাছ। আৰু নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 8, হেডেক। আৰু এইটো হ'ব ৰাইট অপশ্যন, এইটোৱে হ'ব হেডেক। নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 9, বকেট। তো এইটো ৰাইট অপশ্যন হ'ব চি, বকেট। এতিয়ালৈ যিখিনি পাইছোঁ আমি কাৰেক্টলি স্পেল ৱৰ্ড ইজি আহিছে গোটেইখিনি। নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 10, বেনিফিটেড। আৰু সেইটোৰ অপশ্যন হ'ব ৰাইট অপশ্যন এ, বেনিফিটেড, এইটো BENEFITED, বেনিফিটেড। নেক্সট আছে আমাৰ ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন। আৰু এইটো দিয়া আছে যে ওৱান হু পজেছেছ মেনি টেলেণ্ট, যোনে কি বহুতো টেলেণ্ট থাকে যাৰ তাত, সেইটো আমি কি কোনটো ৱৰ্ড ইউজ কৰোঁ, এক্সেপশ্যনেল, ভাৰ্চেটাইল, নিউবিল, গিফটেড। আৰু 11ৰ ৰাইট অপশ্যন হ'ব অপশ্যন চি, ভাৰ্চেটাইল। চ' ৰাইট অপশ্যন হ'ব অপশ্যন চি, ভাৰ্চেটাইল। নেক্সট আছে ওৱান হু ইটছ এভৰিথিং। আৰু এটা আপোনালোকে জানে যে অমনিভৰাছ, এনেকুৱা মানুহ কি হয় কি এইটো কি কৰে, এই যিটো মিটছ আছে সেইবোৰো কি মানুহে খাব পাৰে, আৰু যিবিলাক শাক পাচলি আছে বা লিভছ আছে সেইবোৰ মানুহে খায়, গতিকে সেইটো জানোৱাৰ সেইটো কাইণ্ডৰ আমি এনিমেলক কি বুলি কওঁ, অমনিভৰাছ, য'ত মানুহ এটা পাৰ্ট হয় অমনিভৰাছ এনিমেলৰ, মানুহ এটা টাইপ হয়। গতিকে নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 13, ডেট হুইচ কেনট বি ডান উইথাউট। আৰু ডেট হুইচ কেনট বি ডান উইথাউট, এইটো ৰাইট অপশ্যন হ'ব 13ৰ ইনডিছপেঞ্চেবল। এতিয়া যদি এই উইথাউটটো নাথাকিলে হয় তেতিয়া ইম্পচিবল হ'ল হয়, কিন্তু এটা এনেকুৱা কাম যাক এই বস্তুটোৰ এটা বস্তুৰ অবিহনে কৰিব নোৱাৰে, কৰিব পাৰি কিন্তু সেই বস্তুটোৰ অবিহনে কৰিব নোৱাৰি, আৰু সেইটো হ'ব ইনডিছপেঞ্চেবল, ইম্পচিবল নহয়। উইথাউটটো নাথাকিলে কিন্তু ইম্পচিবল হৈ গ'ল হয়, গতিকে এইটো মনত ৰাখিব যে উইথাউটটো থকাৰ কাৰণে এইটো ইনডিছপেঞ্চেবল। নেক্সট আছে আমাৰ এ ৱৰ্ড ন' লংগাৰ ইন ইউজ। আৰু এইটো ৰাইট অপশ্যন হ'ব এইটো অবছলিট, এইটো ৱৰ্ডৰ কোনো বৰ্তমান এতিয়া ইউজ নহয় বা কোনো ভেলিড নহয় ৱৰ্ডটো। নেক্সট আছে মাৰ্ডাৰ অফ এ নিউ বৰ্ণ চাইল্ড। আৰু এইটো আপোনালোকে জানে চাগে, টিভিত এডো আহি থাকে বা হস্পিটেলৰ এইবোৰ ৱালে আপোনালোকে দেখাই পাইছে চাগে, এইটো এইটো ৰিলেটেড বহুতো বস্তু লিখাই থাকে। চ' এইটো ইনফেণ্টিচাইড, নিউ বৰ্ণ চাইল্ড এটাক যেতিয়া কি হত্যা কৰা হয়, সেইটো আমি ইংলিছৰ শব্দটো হ'ল ইনফেণ্টিচাইড।
নেক্সট আছে আমাৰ এইটো চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফলোইং, কাৰেক্ট মিনিং ওলাব দিছে। চ' কি আছে এইটো কুৱেশ্যন নম্বৰ 16 হাৰ্ড প্ৰেছড, আৰু হাৰ্ড প্ৰেছ মানে হৈছে অপশ্যন নম্বৰ এইটো বি হ'ব ইন ডিফিকাল্টিজ। হাৰ্ড প্ৰেছ মানে হ'ব আমাৰ ইন ডিফিকাল্টিজ। নেক্সট আছে কুৱেশ্যন নম্বৰ 17 দ্য প্ৰ'জ এণ্ড কনছ। দ্য প্ৰ'জ এণ্ড কনছ আমি যেনেকৈ চব বস্তুৰ এটা প্ৰ'জ আৰু এটা কনছ থাকে। চ' প্ৰ'জ এণ্ড কনছ একচুৱেলি মানে কি বুজা হয় সেইটো হৈছে আমাৰ অপশ্যন নম্বৰ চি, যে ফৰ এণ্ড এগেইনষ্ট এ থিং, এটা বস্তুৰ সপক আৰু এটা বস্তুৰ বিপক, সেইটোক আমি কি বুলি কৈছোঁ দ্য প্ৰ'জ এণ্ড কনছ। চ' 17 ৰাইট এনচাৰ হ'ব অপশ্যন চি ফৰ এণ্ড এগেইনষ্ট এ থিং। নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 18 চামথিং আপ ওৱান স্লিভ, চামথিং আপ ওৱান স্লিভ, আৰু এইবোৰ এইটো 18ৰ ৰাইট এনচাৰ হ'ব এইটো অপশ্যন ডি এ চিক্ৰেট প্লেন। চামথিংছ আপ ওৱান স্লিভ মানে হ'ব এ চিক্ৰেট প্লেন। নেক্সট আছে টু কিপ দ্য বল ৰলিং, আৰু এইটো মানে হ'ব টু কিপ দ্য বল ৰলিং মানে হৈছে একচুৱেলি টু কিপ দ্য কনভাৰচেশ্যন গয়িং। চ' অপশ্যন এ টু কিপ দ্য কনভাৰচেশ্যন গয়িং। নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 20 টু টেক উইথ এ গ্ৰেইন অফ চল্ট, আৰু 20 ৰাইট এনচাৰ হ'ব টু হোল হাৰ্ট টু টেক উইথ ৰিজাৰ্ভেশ্যন টু কোৱাৰেল অভাৰ ট্ৰিফলছ। এইটোত মোৰ অলপ কনফিউজন আছে, কিন্তু বৰ্তমান যিখিনি মই ধৰিব পাৰিছোঁ টু টেক উইথ এ গ্ৰেইন অফ চল্ট মানে হৈছে মানে এটা এটিটিউড টাইপৰ বস্তু বুজাই, যে মানে এটা ভাল মানে এইটো বস্তু মই 20 বৰ্তমান এনচাৰ মই এটো দিয়াটো ভাল ভাবিম, কাৰণ টু টেক হোল হাৰ্টেডলি এইটো মোৰ যদিও ডাউট আছে মোৰ এইটো অপশ্যন হ'ব যেন লাগে। গতিকে আপোনালোকে যদি জানে এইটো আগৰ পৰাই তেতিয়াহ'লে কমেণ্টত জনাব পাৰে, যাতে আমাৰ মেম্বাৰখিনি আমাৰ যি ভিউৱাৰ্ছখিনিৰ আমাৰ সুবিধা হয়। চ' 20 মোৰ হিচাপত এইটো টু টেক হোল হাৰ্টেডলি হ'ব লাগে। বাকী আপোনালোকে যদি মোৰ ভুল হৈছে আপোনালোকে যেন জনায়। আৰু মই এইখিনিতে আপোনালোকৰ এটা কথা ক'ব বিচাৰিম যে মই চাগে 10-20 দিন আগত 20 দিনমান হ'ব চাগে আগতে মই এটা মানে কি পষ্ট দিছিলোঁ ইউটিউবত, আৰু পষ্টটো মানে সুধিছিলোঁ যে যিহেতু এইখন আমাৰ গুৱাহাটী হাইকোৰ্টত 9 নম্বৰ পেপাৰ হ'ব, যিটো মই আমাৰ চেনেলত আপলোড কৰিছোঁ, তো ইয়াৰ অবিহনে বা ইয়াৰ বাহিৰেও আমি কিছুমান চিৰিজ ষ্টাৰ্ট কৰিব বিচাৰিছিলোঁ, আৰু মই অপশ্যনবোৰ দিছিলোঁ যে আছাম ছেক্ৰেটেৰিয়েট, SSC, বাকী কি আছিলে IBPS, এনেকুৱা। এই মেক্সিমাম মানুহে মানে গুৱাহাটী হাইকোৰ্টটো কণ্টিনিউ ৰখাটো বিচাৰিছে, আৰু তাৰ যিটো ছেকেণ্ড হাইয়েষ্ট আছিলে সেইটো আছিলে আমাৰ আছাম ছেক্ৰেটেৰিয়েট। আৰু মই দেখিবলৈ পাইছিলোঁ যে SSC যিটো আছিলে IBPS SSC সেইখিনি কিন্তু বহুত কম মানুহে মানে কি হেৰি কৰিবলৈ দিছিলে, যে সেই কিমান ইণ্টাৰেষ্ট দেখাইছিলে। কিন্তু ফ্ৰেণ্ডছ ইয়াতে আপোনালোকে এটা কথা জানাটো উচিত যে যিহেতু আমাৰ এতিয়া APSCৰ আমাৰ নিয়ম আছিলে, মানে নিজা নিয়ম আছিলে, কিন্তু এতিয়া কি হ'ল, এতিয়া APSC নিয়মখিনি UPSCলৈ কনভাৰ্ট হৈ গ'ল। UPSC যি বস্তু ফ'ল' হৈ আছে সেইখিনি APSC দিয়া কৰি দিলে, এনেকুৱা চিষ্টেম। এতিয়া APSC আৰু UPSC ৰুল মানে যিটো চিলেকশ্যন প্ৰচেছ, যিটো নাম্বাৰ অফ মানে কি এক্সাম দিব লাগে, নাম্বাৰ অফ মাৰ্কছ প্ৰায় এতিয়া একে কৰি দিয়া হৈছে। গতিকে এইটো আমি জানাটো যে উচিত যে যিটো মানে চুপিৰিয়ৰ থাকে আমাৰ ওপৰত, মানে আমাৰ এইবোৰ যে কাটে গুৱাহাটী হাইকোৰ্টে, এইবোৰ যিবিলাক মানে বৰ্ড এতিয়া নতুনকৈ গঠন কৰিব বুলিও কৈ আছে, যে সেৱাক মানে হেৰি SI আহি আছে, SI নিযুক্তি দায়িত্ব সেৱাক দিয়া হ'ব, এনেকুৱা টাইপ আমাৰ যিবোৰ এইবোৰ মানে কি এক্সামিনেশ্যন বৰ্ড আছে গুৱাহাটী হাইকোৰ্টৰে হওক বা বেলেগ ছেক্ৰেটেৰিয়েটৰে হওক, ইহঁতে কিন্তু ইনডাইৰেক্টলি ফ'ল' কৰে যিবিলাক চেণ্ট্ৰেল বৰ্ড আছে, যেনেকুৱা SSC IBPS। গতিকে ইয়াত মানে আপোনালোকে ডাইৰেক্ট ৰিলেশ্যন দেখা পাব, যিটো ইংলিছ ছেকশ্যন আছে, চিনোনিমছ, এণ্টনিমছ, ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন, এইবোৰ কিন্তু আপোনালোকে ডাইৰেক্ট ৰিলেশ্যন দেখা পাব SSC আৰু RRB IBPS এইবোৰৰ পৰা। কাৰণ যিমানে নকওক যিখন চুপিৰিয়ৰ বস্তু থাকে, যেনেকুৱা APSC এতিয়া ফ'ল' কৰিব UPSC, নীতি নিয়ম চব UPSC নিচিনাই হ'ব। তো ইনডাইৰেক্টলি ক'ৰবাত নহয় ক'ৰবাত আপোনালোকে যদি চাই SSCৰে হওক IBPSৰে হওক পেপাৰ যদি ডিছকাছ কৰে, আপোনালোকে এইটো বস্তু উপলব্ধি কৰিব যে কি এইবোৰ এক্সাম এই হাইকোৰ্ট, SI, তাৰপিছত আমাৰ ছেক্ৰেটেৰিয়েট, ইহঁতে ফ'ল' কৰে, ইনডাইৰেক্টলি ফ'ল' কৰে কি হওক যে SSC RRB এইবোৰ বৰ্ডক কিন্তু ইহঁতে ফ'ল' কৰে। গতিকে যদিও মানে আমাৰ পোষ্টটোত মানে আপোনালোকে খুবেই কম চিলেক্ট কৰিছে, কম মানুহে চিলেক্ট কৰিছে SSC RRB এইবোৰ মানে হেৰি IBPS হওক, যদিও মানে বহুতে কম চিলেক্ট কৰিছে, কিন্তু মই অতি সোনকালে এইবোৰৰ চিৰিজো আনাটো চেষ্টা কৰিম, কাৰণ বেনিফিট আপোনালোকে বহুত বেছি চান্স আছে এইবোৰৰ পৰা আপোনালোকে বেনিফিট হোৱাৰ। কাৰণ কিয় এটলিষ্ট আপোনালোকে বেলেগ নহ'লেও যিটো ইংলিছ আৰু আপোনালোকৰ হেৰি ছেকশ্যন আছে, যিটো আপোনালোকৰ ইংলিছ এণ্ড মেথছ ছেকশ্যন আছে, সেইখিনিত আপোনালোকে 100% আপোনালোকে বেনিফিট পাবই পাব। কাৰণ সেইবোৰ পেপাৰত যেতিয়া আপোনালোকে মাষ্টাৰী কৰি দিব বা হেৰি হৈ যাব, সেইবোৰ পেপাৰ কৰি মানে যেতিয়া আপোনালোকৰ বহুত মানে কি এইটো এক্সপিৰিয়েঞ্চ আহি যাব, তেতিয়া মানে এইবোৰ পেপাৰ আপোনালোকে বহুত অনায়াসে বা বহুত ইজিলি কৰিব পাৰিব। আৰু যিবিলাক মানে কি আছে চিনোনিমছ, এণ্টনিমছ বা আমাৰ এই কি আছিল ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন বা এনেকুৱা ধৰণৰ কাৰেক্ট মিনিং ওলা, এইবোৰ ডাইৰেক্ট ৰেফাৰ থাকে সেইবোৰৰ পৰা। SSC RRB এইবোৰ পেপাৰ ফ'ল' কৰিয়ে সিহঁতে মানে এই কুৱেশ্যনবোৰ কাটি দিয়ে। গতিকে আপোনালোকে মোৰ এটা এনেকুৱা থিংকিং যে আপোনালোকে SSC আৰু RRB যদি পেপাৰ ফ'ল' কৰে, তেতিয়াহ'লে কমচে কম 20-25 মাৰ্ক আপোনালোকৰ ইম্প্ৰুভ হ'বই হ'ব, মানে ইংলিছ আৰু হেৰি ছেকশ্যনৰ আণ্ডাৰত, ইংলিছ আৰু মেথছৰ ছেকশ্যনৰ আণ্ডাৰত। গতিকে মই এইটো ডিচিশ্যন লৈছোঁ, আৰু আপোনালোকে কি ভাবে সেইটো জানে মোক কমেণ্ট ছেকশ্যনত নিশ্চয় জনায়। গতিকে যাতে মানে কি মই আৰু ভাল ডিচিশ্যন ল'বলৈ আপোনালোকে কি ভাবে এই ভিউটো যাতে এই পক্ষটো মই শুনিবলৈ বা দেখিবলৈ পাওঁ। গতিকে আমি আগবাঢ়ো। নেক্সট আছে আমাৰ চুজ দ্য মষ্ট প্ৰিফাৰেবল চেণ্টেন্স। এইটো চেণ্টেন্স মানে একদম মানে গ্ৰামেটিকেলি কাৰেক্ট, আমি সেইটো চুজ কৰিব দিছে। এইটো কি দিছে, নো বডি উইল ট্ৰিট পিপল কাইণ্ডলি ইফ হি ডাজ নট ৱান্ট টু প্লে ইন হিজ টিম। এইটো ৰাইট অপশ্যন গোটেইকেইটা আপোনালোকে পঢ়ি লওক, কিন্তু চেঞ্চ এটাই বনাই আছে 21, আৰু সেইটো হৈছে চি, যে নো বডি উইল ৱান্ট টু প্লে ইন হিজ টিম। কোনেও তাৰ টিমত খেলিবলৈ মানে কি ভাল নাপাব, যদিহে ইফ হি ডাজ নট ট্ৰিট পিপল কাইণ্ডলি, যদি সি মানে মানুহবোৰক ভালকৈ মানে ব্যৱহাৰ নকৰে। এইটো ৰাইট চেণ্টেন্স, এইটোৱে মানে ৰাইট মিনিং আমাক এইটো চেণ্টেন্সে দি আছে, গতিকে এইটোৱে ৰাইট হয়। বাকীবোৰে মানে যিটো দি আছে একো মোৰ ভাল মানে মিনিং ভাল ন'লে আপোনালোকে পঢ়ি চাব যে নো বডি উইল ট্ৰিট পিপল কাইণ্ডলি, সি টিমত মানে খেলিবলৈ নেখেলিলে কোনেও সেই মানুহজনক মানে কি ট্ৰিট নকৰিব ভালকৈ, এইটো হ'ব নোৱাৰে। কোনোবাই খেলিব বিচাৰিব পাৰে, নিবিচাৰিবও পাৰে। তাৰ টিমত খেলিলেই যে মানে মানুহক ট্ৰিট ভালকৈ কৰিব, এইটোতো নহয়। চবকে ভালকৈ ট্ৰিট কৰাটো উচিত। এইবোৰ মানে আপোনালোকে এটা পঢ়ি চাব, কোনোটোৱে চেঞ্চ বনা নাই, চেঞ্চ অকল এইটো চিটো বনাই আছে, যে নো বডি উইল ৱান্ট টু প্লে ইন হিজ টিম, কোনেও তাৰ টিমত খেলিবলৈ ইচ্ছা নকৰিব, যদিহে সি মানুহবোৰক মানে যদিহে সি কাকো ভালকৈ ট্ৰিট নকৰে। অবভিয়াছলি এনেকুৱা মানুহৰ টিমত কোনে খেলিব ইচ্ছা কৰিব, খেলাখনত যদি মানুহক মানে এনেকুৱা ব্যৱহাৰ কৰে, বেয়া ব্যৱহাৰ কৰে। তো ইয়াৰ 21 ৰাইট অপশ্যন হ'ব অপশ্যন চি। নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 22, দ্য টিচিং ষ্টাফ would have taken lecture regularly had they known that the principal would know about it
তো এইটো আপোনালোকে অপশ্যনবোৰ পঢ়ি চাব মানে কি ক'ৰবাত নহয় ক'ৰবাত আপোনালোকে এৰৰ পাব কিন্তু যিটো আমাৰ অপশ্যন আছে 22ৰ ডি ৰাইট মিনিং এইটোৰ পৰা আহি আছে ৰাইট মিনিং that the teaching staff had taken the lectures regularly টিচিং ষ্টাফটোৱে লেকচাৰখিনি ৰেগুলাৰলি ল'লে হয় হেড ডে মানে যদিহে তেওঁলোকে গম পালে হয় যদিহে সিহঁতে মানে কি গম পালে হয় যে যিটো প্ৰিন্সিপাল আছে সেইটো পিছলৈ যাতে গম পাব বুলি গম পালে হয় তেতিয়া বাট কি আছে দ্য টিচিং ষ্টাফ had taken the lectures regularly had they known that the principal would come to know about it প্ৰিন্সিপালে যেতিয়া জানিবলৈ পাব বুলি যদি সিহঁতে মানে জানিলে হয় তেতিয়াহ'লে সিহঁতে আগৰ পৰাই কি কৰিলে হয় লেকচাৰছবোৰ ল'লে হয় গতিকে বাকীবিলাক যিবিলাক আছে সেইটো মানে কোনো চেঞ্চ নহয় এ বি চিৰ কোনো চেঞ্চ নলয় ভালকৈ আৰু গ্ৰামেটিকেলি মিষ্টেক আছে গতিকে ৰাইট অপশ্যন হ'ব অপশ্যন ডি নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 23 যে ইনফৰ্চুনেটলি 37 বম্ব ব্লাষ্ট অনলি 5 লষ্ট ৱেৰ এইটো কি লষ্ট ৱেৰ লষ্ট এইটো লাইভ চাব লাগিছিলে এইটোতো নহয় গতিকে এইটো আপোনালোকে পঢ়ি চাব ভুল মানে গোটেই আটাইকেইটাতে ভুল পাব অকল এক্সেপ্ট যিটো আমাৰ আছে সেইটো কি আছে বি ফৰ্চুনেটলি ইন 37 বম্ব ব্লাষ্ট অনলি 5 লাইভছ ৱেৰ লষ্ট ইনফৰ্চুনেটলিটো নহয় আনফৰ্চুনেটলি হ'ব পাৰে ইনফৰ্চুনেটলি নহয় এইটো ভুল আৰু ইন 37 বম্ব ব্লাষ্ট ফৰ্চুনেটলি এই ফৰ্চুনেটলি শব্দ এই শব্দটো একচুৱেলি যেতিয়া আহে এইটো আমি ফাৰ্ষ্টতে ব্যৱহাৰ কৰোঁ সো ফাৰ্ষ্টতে ব্যৱহাৰ হয় ফৰ্চুনেটলি আনফৰ্চুনেটলি এইবোৰ শব্দ যেতিয়া আহে এইবোৰ শব্দ ফাৰ্ষ্টত ব্যৱহাৰ হয় গতিকে ৰাইট অপশ্যন হ'ব বি টোৱে আৰু এইটো দিছে ইনফৰ্চুনেটলি একচুৱেলি ইনফৰ্চুনেটলি কোনো শব্দ নাথাকে আনফৰ্চুনেটলি থাকে গতিকে আমাৰ ৰাইট অপশ্যন হ'ব অপশ্যন বি ফৰ্চুনেটলি ইন 37 বম্ব ব্লাষ্ট অনলি 5 লাইভছ ৱেৰ লষ্ট নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 24 ৰেডাৰ আই ৱাজ ইমপ্ৰেছ বাই দ্য মেনাৰ অফ দ্য স্পীকাৰ দেন বাই হিজ মেনাৰ এইটো ভুল 24 এইটো ভুল হ'ব সো ৰাইট অপশ্যন কোনটো হ'ব অপশ্যন চি যে আই ৱাজ ৰেডাৰ ইমপ্ৰেছ বাই দ্য মেনাৰ অফ দ্য স্পীকাৰ দেন বাই হিজ মেটাৰ এই ৰেডাৰ যিটো হয় সেইটো মানে যে আই ৱাজ ৰেডাৰ ইমপ্ৰেছ এই হেৰিটো যিটো থাকে ভাৰ্ব যিটো থাকে তাৰ আগতে আহি যাব যে ৰেডাৰ ইমপ্ৰেছ বাই দ্য মেনাৰ অফ দ্য স্পীকাৰ দেন বাই হিজ মেটাৰ গতিকে এইটো হ'ব বাকী যিবিলাক যে ৰেডাৰটো ইয়াতে একদম আগতে দি দিছে তাতে কিন্তু নহ'ব আই ৱাজ ইমপ্ৰেছ ৰেডাৰ দি দিছে ৰেডাৰ ইমপ্ৰেছ হ'ব লাগিছিল ইমপ্ৰেছ ৰেডাৰ কৰি দিছে এইটো নহ'ব আৰু ইয়াতে ডাইৰেক্ট ৰেডাৰ কিন্তু একেলগে ইউজ কৰিছে একচুৱেলি একেলগে ইউজ নহয় ৰেডাৰ কিন্তু ৰেডাৰ এটা কথা আপোনালোকে জানিব ৰেডাৰ যোনটো চেণ্টেন্স আহে সেইটো কিন্তু দেন আহিবই মানে আহে গতিকে এইটো একেলগে কিন্তু নাহে এই বস্তুটো এই যিটো ভাৰ্ব আছে সেই ভাৰ্বৰ পিছত আহে আৰু ৰেডাৰটো আৰু দেনটো আহে তাৰে পিছত যে আই ৱাজ ৰেডাৰ ইমপ্ৰেছ বাই দ্য মেনাৰ অফ দ্য স্পীকাৰ দেন বাই হিজ মেটাৰ সো এইটো ৰাইট অপশ্যন হ'ব অপশ্যন চি নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 25 আৰু 25 দ্য ৰিচেপশ্যনিষ্ট শুড এনচাৰ কাৰ্টিয়াছলি দ্য কুৱেশ্যন অফ অল দ্য কলাৰ্ছ আৰু এইটো কাৰ্টিয়াছলি যিহেতু ইউজ কৰিছে গতিকে এইটো এই আগত নহয় দ্য ৰিচেপশ্যনিষ্ট কাৰ্টিয়াছলি শুড এনচাৰ এইটো এনেকুৱা নহয় গতিকে কি হ'ব দ্য ৰিচেপশ্যনিষ্ট শুড এনচাৰ কাৰ্টিয়াছলি the question of all the callers so 25 right option hobo option a the receptionist should answer courteously the questions of all the callers so next hobo amar ki asile question number 26 choose the word opposite in meaning আৰু আপোনালোকে যে ষ্টেট লেভেলৰ যে এক্সাম দিয়ে ইংলিছত আপোনালোকক এটলিষ্ট 10 to 15 মাৰ্কছ এই ইংলিছৰ যিটো সেকশন আছে আপোনালোকে যদি এই মানে কি আছিলে চেন্ট্ৰেল বৰ্ডৰ কুৱেশ্যন পেপাৰ ফলো কৰে ডাইৰেক্টলি তাৰ পৰা আহি থাকে এইবোৰ যে ৱৰ্ড আছে ডাইৰেক্টলি তাৰ পৰা আহে সো আপোনালোকে এই গতিকে চেন্ট্ৰেল লেভেল পেপাৰৰ এটলিষ্ট মানে আপোনালোকে অলপ মানে ফলো কৰাটো বহুতে ইম্পৰ্টেণ্ট বেছি নকৰিলেও যদি আপুনি লাষ্ট 5 ইয়াৰ্ছ কৰি যায় আপোনালোকৰ মোৰ এটা বিশ্বাস যে যিবিলাক চিনোনিমছ এণ্টনিমছ আৰু হেৰি থাকে কি আছিল ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন এনেকুৱা টাইপৰ থাকে সেইবোৰ আপোনালোকে বহুতে সহায় পাব বহুত ইম্প্ৰুভ হৈ যাব আপোনালোকৰ তাত সেইখিনি জেগাত মাৰ্ক পোৱাটো গতিকে চাওঁ কি দিছে ৱৰ্ড অপজিট মানে কি এইটো এণ্টনিমে প্ৰায় চাব গ'লে আৰু এইটো কি যে আউটৰেজিয়াছ 26 দিছে আউটৰেজিয়াছ আৰু আউটৰেজিয়াছৰ অপজিট অফ দ্য জাষ্টিফিয়েবল ৰাইট অপশ্যন হ'ব অপশ্যন এ জাষ্টিফিয়েবল নেক্সট আছে আমাৰ ইনচিপিড আৰু ইনচিপিড মানে কি ইনচিপিডৰ মানে কি অপজিট কি হ'ব এণ্টনিম কি হ'ব টেষ্টি ইনচিপিডৰ অপজিট ৱৰ্ড হ'ব টেষ্টি সো 27ৰ ৰাইট অপশ্যন হ'ব ডি নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 28 এজিটেট আৰু এজিটেটৰ ৰাইট অপশ্যন হ'ব অপশ্যন এ প্লিজ এজিটেটৰ মানে কি অপজিট ৱৰ্ড হ'ব প্লিজ আৰু নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 29 ডিসেন্ট আৰু 29ৰ ৰাইট অপশ্যন হ'ব এইটো এগ্ৰিমেণ্ট এই যেতিয়া এনেকুৱা ডিছ বস্তুটো পাব এইটো বস্তু এটা নিগেটিভ বুজাব ডিছ যেনেকুৱা এটা চাওক এই বস্তুটো সেইটো মানে ৰেফাৰেঞ্চতে দিয়া হৈছে যে ডিসকৰ্ড ডিসএগ্ৰিমেণ্ট এইটো ডিছ দিছে কিনা এইটো নিগেটিভ আৰু আমাক কি ওলাব দিছে অপজিট সো এইটোৰ উল্টা যেটা অপজিট ওলাব দিব সেইটো এটা পজিটিভ ৱৰ্ড ওলাব আনএক্সেপ্টেবল এইটোতো নিগেটিভ ৱৰ্ড আনএক্সেপ্টেবল একচেপ্ট নোহোৱা সো ইয়াতে পজিটিভ ৱৰ্ড চাব গ'লে এটাই আছে এইটো একচুৱেলি সেইটো মানে কনটেক্সটত এইটো কথা হৈছে যে কিমানখিনি আপোনালোকে বুজি পায় এই বস্তুবিলাকৰ আপোনালোকে হেৰি ইয়াৰ পৰা ল'ব যে ডিছ যেতিয়া থাকিব এইটো ডিসকৰ্ড ডিসএগ্ৰিমেণ্ট এইবোৰ একচুৱেলি নিগেটিভ ৱৰ্ড হয় আৰু গতিকে ইয়াৰ উল্টা ক'ব দিছে ইয়াৰ অপজিট ক'ব দিছে গতিকে অপজিটটো আমাৰ নিশ্চয় পজিটিভ ৱৰ্ডে হ'ব সো ডিসেন্ট আপোনালোকে যদি মিনিং নাজানেও এনেকুৱা সৰু বস্তু সৰু ট্ৰিক্স এপ্লাই কৰি আপোনালোকে এই হেৰি বস্তুটোৰ পৰাই কি আছে অপশ্যনৰ পৰা আপোনালোকে ৰাইট এনচাৰ উলিয়াই ল'ব পাৰে আৰু এইটো মই আপোনালোকক আগেও জনাইছোঁ কুৱেশ্যন পেপাৰ সলভত যে যদি আপোনালোকে চিনোনিমছ এণ্টনিমছ বা ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন ডাইৰেক্ট ৱৰ্ডটোৰ মিনিং নাজানে বা ডাইৰেক্ট ৱৰ্ডটোৰ পৰা এনচাৰ উলিয়াব নাজানে আপোনালোকে যিবোৰ মানে অপশ্যন দিয়া থাকে এই অপশ্যনবোৰ পৰা আপোনালোকে হেৰি কৰি এলিমিনেশ্যন কৰি বা তাৰ পৰা মিনিং ওলাই কিটো মানে সেইটো জেনাৰেল শব্দ পজিটিভ নে নিগেটিভ এনেকুৱা টাইপৰ বস্তু ওলাই আপোনালোকে কিন্তু এনচাৰখিনি দি দিব পাৰে এইটো মই আগৰ মানে এক্স পেপাৰবোৰতো সলভ কৰোঁতে মই আপোনালোকক এইটো জনাইছিলোঁ গতিকে নেক্সট আছে আমাৰ কি আছে লুনেচি অপশ্যন নম্বৰ 30 নেক্সট ৱৰ্ডটো আছে লুনেচি আৰু লুনেচিৰ অপজিট ৱৰ্ড হ'ব অপশ্যন এ চেনিটি 30 আছে লুনেচিৰ অপজিট ৱৰ্ড হ'ব চেনিটি নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 31 to 35 আৰু এইটো হৈছে চুজ দ্য কাৰেক্ট চিনোনিম এইটো চিনোনিম দিছে ইয়াৰে আগত দিছে এণ্টনিম আছিলে আৰু এইটো দিছে আমাৰ চিনোনিম আৰু এইটো দিয়া হৈছে যে এই প্ৰথম আছে আমাৰ কুৱেশ্যন নম্বৰ 31 ইৰাডিকেট
So ইৰাডিকেটৰ কাৰেক্ট চিনোনিম হ'ব এইটো বি ইৰাডিকেট কি হ'ব এইটো বি এলিমিনেট কৰা যিটো ইৰাডিকেট সো সেম মিনিং বা চিনোনিমছ হ'ব ইৰাডিকেটৰ এলিমিনেট 31 মানে নেক্সট আছে আমাৰ কোৱেশ্চন নম্বৰ 32 মায়োপিক আৰু যিটো আমি মানে চাগে আপোনালোকে বহুতে ধৰিবলৈ পাইছে যিটো মানে যিবোৰ মানুহে যিটো মানে দূৰৰ বস্তু দেখা নাপায় সিহঁতৰ যিটো বেমাৰ মানে সেই বেমাৰটো কি বুলি কয় চকুৰ যে মায়োপিয়া বুলি কয় লাষ্টত এটা এ থাকি যায় আৰু যেতিয়া সেই বস্তুটোক আপুনি হেৰি বুলি ক'ব কি আছে সেই বস্তুটো ৱৰ্ডটোৰ পৰা কি লৈ আছে মায়োপিক আৰু মায়োপিক মানে সেম মানে যিবোৰ মানুহে দূৰৰ দেখা নাপায় আৰু দূৰৰ দেখা নাপায় মানে কি সিহঁতে ওচৰৰ দেখা পায় সো সিহঁতক কি বুলি ক'ব পাৰি মায়োপিক মানে আমি কি বুলি ক'ব পাৰো যে শৰ্ট সাইটেড সিহঁতে ওচৰৰ বস্তু দেখা নাপায় বা দূৰৰ বস্তু ওচৰৰ বস্তু দেখা পায় বা দূৰৰ বস্তু দেখা নাপায় আৰু সেইটো কি কয় আমি মায়োপিয়া বা মায়োপিক বুলি কয় বেমাৰটোৰ নাম আছে মায়োপিয়া আৰু মানুহখিনিক তেতিয়াহ'লে কোৱা হ'ব এডজেক্টিভ হিচাপে যে মায়োপিক মানুহৰ মায়োপিক এনেকুৱা টাইপ আৰু নেক্সট আছে আমাৰ কোৱেশ্চন নম্বৰ 33 ইনএভিটেবল আৰু ইনএভিটেবল মানে হৈছে এইটো যে এইটো আনএভয়েডেবল এইটো আপোনালোকে যদি এভেঞ্জাৰ এণ্ড গেম চাইছে চাগে গমে পাব যিটো থেনছৰ যিটো ডায়লগ আছিলে আই এম ইনএভিটেবল মানে কি এক্সপেক্টেডটো নহয় এইটো উল্টা হৈ যাব এক্সপেক্টেডটো নহয় যে এক্সপেক্টেড এইটো মানে কি প্ৰবেবিলিটি টাইপ আহি যায় যে কিন্তু এই ইনএভিটেবল মানে হৈছে এইটো হ'বই মানে চান্স থাকে প্ৰবেবল এক্সপেক্টেড এইবোৰ একে ৱৰ্ড হয় এইবোৰ নহয় ফিক্সটো নহয় একচুৱেলি ফিক্স মানে এইটো কি মানে একদম হেৰি চ' এইটো হ'ব নোৱাৰে চ' ইনএভিটেবল মানে প্ৰায় একে চিমিলাৰ হয় ফিক্স আৰু আনএভয়েডেবল বা ইনএভিটেবল অলপ চিমিলাৰ হয় কিন্তু নহয় ৰাইট এনচাৰ হ'ব আনএভয়েডেবল নেক্সট হ'ব আমাৰ কুৱেশ্যন নম্বৰ 34 যে ফ্ৰেগমেণ্ট 34ৰ ৰাইট অপশ্যন হ'ব যে এইটো ডাইছেকশ্যন হ'ব তো ফ্ৰেগমেণ্ট মানে কি হ'ব ডাইছেকশ্যন 34ৰ ৰাইট অপশ্যন হ'ব অপশ্যন চি ডাইছেকশ্যন নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 35 ইম্পেছ আৰু ইম্পেছ 35ৰ ৰাইট অপশ্যন হ'ব অপশ্যন চি ষ্টলমেট ইম্পেছৰ ৰাইট অপশ্যন বা কাৰেক্ট চিনোনিম হ'ব ষ্টলমেট আৰু এতিয়া আমাৰ তাৰপিছত দিয়া আছে আমাৰ হেৰি পেছেজ কম্প্ৰিহেনশ্যন বা এইটো কি হেৰি পেছেজ ৰিডিং আৰু যেনেকুৱা মই আপোনালোক আগেও কৈ আহিছোঁ যে পেছেজ ৰিডিং একচুৱেলি এটা এনেকুৱা টপিক বা এনেকুৱা ছেকশ্যন যিটো মই সদায় লাষ্টত কৰাটো প্ৰিফাৰ কৰোঁ পেছেজ ৰিডিঙত একচুৱেলি ইয়াতে বহুতখিনি দিয়া হয় 36ৰ পৰা 50 লয় মানে 15 মাৰ্কছ আছে যদিও মাৰ্ক বেছি কিন্তু কি হয় পেছেজ ৰিডিং এটা মই সদায় লাষ্টত কৰাটো প্ৰিফাৰ কৰোঁ কিন্তু এইটো বহুত সৰু পেছেজ দিছে গতিকে এইটো ভালেই হয় একচুৱেলি মানে পঢ়ি বুজোতে একচুৱেলি আমাৰ টাইমো কম যায় কিন্তু কি হয় আমাৰ সোনকালে মানে মাৰ্কছো বেছি ইনক্লুডেড আছে গতিকে কম সময়তে আমাৰ মানে লাভ বেছি হয় গতিকে পেছেজ যদিও মই লাষ্টত কৰোঁ কিন্তু এতিয়া মই আপোনালোকক এইটো মানে চিৰিয়েলি কৰি যাব বিচাৰিম কিন্তু আপোনালোকে যেতিয়া এক্সামত বহিব তেতিয়া সদায় মাইণ্ড কৰিব যে পেছেজ বা এই যিটো আমাৰ মেথছৰ বা হেৰি থাকে ডাটা ইণ্টাৰপ্ৰিটেশ্যন এইবোৰ বস্তু টাইম কনজিউমিং হয় বহুতে বুজিব লাগে চাব লাগে আপোনালোকৰ এইটোৱে চাওক 15 দিছে কিন্তু এইখন পেজত আপোনালোকৰ কিমান 39লৈ আছে চ' মানে কি নেক্সট পেজত কুৱেশ্যন কিছুমান আছে চ' সেইবোৰ কুৱেশ্যন আপোনালোকে চাব পেছেজটো মিলাবৰ কাৰণে আৰু পেজ মানে উল্টিয়াব এনেকুৱা বহুত সময় যায় একচুৱেলি গতিকে লাষ্টত কৰাটো প্ৰিফাৰ কৰোঁ গতিকে কিন্তু মই এতিয়া আপোনালোকক কৰি দি আছোঁ আৰু আপোনালোকে পেছেজটো পঢ়ি ল'ব পাৰে স্ক্ৰীন পজ কৰি হেৰি কৰি আপোনালোকে পঢ়ি ল'ব আৰু এইটো মানে যিবিলাক মানে আমেৰিকাৰ যিটো মানে এটা বেয়া দিশ প্ৰেজেণ্ট কৰা হৈছে পেছেজটোত যিবিলাক মানে কি হেৰি থাকে আমেৰিকাৰ যিবিলাক ইউথ মানে বহুত বেছিভাগ মিছগাইডেড হৈ যায় আৰু সিহঁতে মানে কি ডিৰেল মানে যিটো হেৰি থাকে মানে কি সিহঁতে একচুৱেলি বেলেগ দেশ বা বেলেগ হেৰিৰ তুলনাত সিহঁতে মানে যিটো বেয়া পথ থাকে সেইটো বেছি বেয়া পথৰ ফালে সিহঁতৰ বেছি হেৰি হয় বা বেছি মানে কি কয় এইটো ডাইভাৰ্ট হয় গতিকে সেই বস্তুটো লৈ মানে ৰিপ্ৰেজেণ্ট কৰিছে পেছেজটো গতিকে কুৱেশ্যনখিনি কি দিয়া আছে আমি ডাইৰেক্টলি চাওঁ যে দ্য মেইন ফ'কাছ অফ দ্য পেছেজ ইজ অন দ্য প্লাইট অফ আৰু এইটো মানে যিখিনি মেইন ফ'কাছ যিটো সেইটোৱে ক'লোঁ মই আপোনালোকক যে পেছেজটো মেইন কোৱা হৈছে ইয়াতে ল' বাৰ্থ উইথ বেবিজৰ কথাও আছে অৰফেনেজ চিলড্ৰেনৰ কথাও আছে আনৱেড মাদাৰৰ কথাও আছে গতিকে এইটো চাগে মোৰ অলপমান এনেকুৱা লাগিছে যে কুৱেশ্যনটো কিবা ভুল হ'ব কাৰণ ইয়াতে নান অফ দ্য এভব মানে এটা অল অফ দ্য এভব হ'ব লাগিছিল কাৰণ টপিকটো যদি আপোনালোকে ভালকৈ পঢ়ে ইয়াতে গোটেইকেইটা টপিকৰ হেৰিতে মানে কি কথাখিনি কোৱা হৈছে কিন্তু ইয়াতে যিহেতু মানে হেৰি বৰ্তমানলৈ মই ইয়াতে ৰাইট এনচাৰ নান অফ দ্য এভবটো হ'ব নোৱাৰে কাৰণ যিহেতু গোটেইকেইটা আছে গতিকে ৰাইট এনচাৰ মই ইয়াৰে পৰাই চুজ কৰিম আৰু তেতিয়া যদি মানে কি ভুল আছে কুৱেশ্যনটোৰ অপশ্যন দিয়া ভুল হৈছে সেইটো মাৰ্কছ আমি পাই যাম গতিকে বৰ্তমান চিটুৱেশ্যন হিচাপে দ্য মেইন ফ'কাছ অফ দ্য পেছেজ ইজ অন দ্য প্লাইট অফ 36ৰ মই ৰাইট এনচাৰ দিম বি অৰফেন চিলড্ৰেনৰ ওপৰত দিম নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 37 চিলড্ৰেন ফলিং ইন হুইচ এজ গ্ৰুপ আৰ মষ্ট চিভিয়াৰলি এফেক্টেড বাই দ্য কোৱাইট ক্ৰাইচিছ যিটো ক্ৰাইচিছৰ কথা কোৱা হৈছে সেইটো মানে কোনটো এজৰ চিলড্ৰেনখিনি বেছি আক্ৰান্ত হয় বা বেছি এনেকুৱা ফেজত পৰে সেইটো হৈছে আমাৰ অপশ্যন নম্বৰ ডি বিল' 3 ইয়াৰ্ছ যিটো মানে বিল' 3 ইয়াৰ্ছৰ চিলড্ৰেনখিনিৰ কথা মানে বেছি আমাক পেছেজটোত কোৱা হৈছে মানে বেছি হেৰি কৰা হৈছে ক্ৰাইচিছ হিচাপে ধৰা হৈছে যে বিল' 3 ইয়াৰ্ছৰ যিখিনি ইউএছৰ চিটিজেন বা হেৰি থাকে চিলড্ৰেন থাকে সেইখিনি মানে বেছি হেৰি হয় ইনফেক্টেড হয় এইবোৰ ৰিজনৰ পৰা এটা নেক্সট দিয়া আছে হুইচ অফ দ্য ফলোইং ডাজ নট কনষ্টিটিউট দ্য কোৱাইট ক্ৰাইচিছ ইন দ্য ইউএছ এজ পাৰ টাস্ক ফ'ৰ্চ ৰিপৰ্ট যিটো ৰিপৰ্ট দিয়া হৈছে সেইটোত কোনখিনি নহয় সুধিছে মানে ইয়াৰে 3টা হয় কিন্তু এটা বস্তু নোহোৱা আছে লোৱাৰ ৰেট অফ বেবি ছাৰ্ভাইভিং চাইল্ডহুড ডিজিজ এইটো ইউএছত হয় বুলি দিয়া আছে চ' লোৱাৰ ৰেট এইটো নহয় বেবি ছাৰ্ভাইভিং চাইল্ডহুড ডিজিজ এইটো ঠিকে এইটো হয় লাৰ্জাৰ প্ৰপৰ্চন অফ বেবিজ হু আৰ ডিপ্ৰাইভ অফ ইমিউনাইজেশ্যন এইটোও হয় হায়াৰ ইনচিডেণ্ট অফ এডলেচেন্স গাৰ্লছ বিকামিং মাদাৰ এইটোও হয় কিন্তু ডি যিটো দিয়া আছে ইনক্ৰিজিং কজেছ অফ টিনেজ কাপলছ গেটিং ডাইভৰ্চ এইটো নহয় এইটো একচুৱেলি মানে ক্ৰাইচিছ হিচাপে ধৰা নাই বাকি ওপৰৰ 3টা ক্ৰাইচিছ হিচাপে ধৰিছে কিন্তু এইটো গতিকে আমি এইটো ভুল দিয়া আছে চ' ৰাইট এনচাৰ হ'ব এইটো ইনক্ৰিজিং কেছেছ অফ টিনেজ কাপলছ গেটিং ডিভৰ্চড নেক্সট দিয়া আছে আমাৰ কুৱেশ্যন নম্বৰ 39 হুইচ অফ দ্য ফলোইং ষ্টেটমেণ্ট ইজ নট ট্ৰু ইন দ্য কণ্টেক্সট অফ দ্য পেছেজ ইয়াৰে কোনটো মানে কি ট্ৰু নহয় পেছেজটো চাবলৈ গ'লে চেম দিছে নট ট্ৰুৱে দিছে ইয়াতে যেনেকৈ নট ট্ৰু আছিল ডাজ নট কনষ্টিটিউট আছিল চ' ইয়াতে একে কথা যিটো মানে এটা ৰং আছে সেই ৰংটো আমাক উলিয়াব দিছে ইন এ ইউ এছ দ্য নাম্বাৰ অফ ইনফেণ্টছ লিভিং ইন প্ৰপাৰ্টি ইজ অভাৰ 3 মিলিয়ন এইটো দিয়া আছে নেক্সট আছে আমাৰ অনলি 20% অফ দ্য টিনেজ প্ৰেগনেঞ্চি ইন দ্য ইউ এছ আৰ প্লেণ্ড এইটো মানে হেৰি কি আছিল 39
এইটো মানে কি আছে দিয়াই আছে যে হেৰি হয় প্লেন হয় একচুৱেলি ডাইৰেক্ট প্লেনৰ কথা দিয়া নাই 80% আনপ্লেন হয় বুলি দিয়া আছে গতিকে তাৰ মানে কি 20% প্লেন হয় তো সেইটো হিচাপত এইটো দিয়া আছে আৰু ওপৰত যিটো আছে ইন দ্য ইউএছ দ্য নাম্বাৰ অফ ইনফেণ্ট লিভিং ইন পভাৰ্টি ইজ এবাউট 3 মিলিয়ন এইটো আপোনালোকে গম পাব কৈছে যে যেটো মানে কি 4 ভাগৰ 1 ভাগ মানে কি 12 মিলিয়নৰ ভিতৰত 4 ভাগৰ 1 ভাগে মানে কি হয় পভাৰ্টিত থাকে গতিকে সেই হিচাপত 3 মিলিয়ন হয় ইনডাইৰেক্টলি এইটো দিয়া আছে এইটো নহব দ্য নাম্বাৰ অফ সিঙ্গল প্যারেন্ট ফ্যামিলিজ টুডে ইজ এপ্রক্সিমেটলি 3 টাইমস that of 4 decades ago এইটো হয় আৰু এইটো দিয়া আছে নাম্বাৰ ডি দিয়া আছে দ্য নাম্বাৰ অফ চিলড্ৰেন ইন ইউএছ এন্টাৰিং ফস্টাৰ কেছ হেজ ডিক্ৰিজ আফটাৰ 1991 এইটো ফুল দিয়া আছে পেচেছটোৰ মতে 1991 ৰ পিছত যিবিলাক মানে ফস্টাৰ কেয়াৰত যায় চিলড্ৰেনবোৰ সেইবোৰ ডিক্ৰিজ নহয় এইবোৰ ইনক্ৰিজ হৈছে বাঢ়িছে গতিকে ইয়াৰে 39 ৰ ৰাইট অপচন হ'ব অপচন ডি question number 40 the number of children born to married mother in the US is approximately how many times the number of children born to unwed mothers আৰু এইটো আপোনালোকে যেতিয়া পঢ়িব পেচেছটো তেতিয়া আপোনালোকে ক্লিয়াৰলি এইটো গম পাব এইটো 3 টাইমছ একচুৱেলি এখন মই ডাইৰেক্ট মোবাইলৰ পৰা মানে দুজন কেণ্ডিডেট আছিলে ডাইৰেক্ট মোবাইলৰ পৰা ফটো মাৰি মোক দি পঠাইছিলে সেইটোৰ কাৰণে মানে পিক্সাৰ কোৱালিটিটো বেয়া এইটো ডাইৰেক্ট PDF নহয় যেটো মানে গুৱাহাটী হাইকোৰ্টে ৱেবছাইটত আপলোড কৰে গতিকে এইটো মই জাষ্ট এজন কেণ্ডিডেটৰ পৰা লোৱা ফটো হয় তো অলপ মানে কি খেলা আহিছে এইটো আপোনালোকে মানে কি যাতে অলপ এডজাষ্ট কৰি লয় গতিকে নেক্সট কোৱেশ্চন আমি চাওঁ the children born out of unplanned pregnancies are highly vulnerable because they are mostly malnourished they are less likely to receive parental care their parents are mostly poor their parents are emotionally immature আৰু যদি মই এইটো মানে মোৰ অলপমান কনফিউজন আছে একচুৱেলি এই দুটা পইণ্টৰ মাজত এ আৰু বি যে দে আৰ মোষ্টলি মেলনাৰিছ এইটোতো হয় আনপ্লেন প্ৰেগনেন্সি মানে কি যিবিলাক প্ৰিকশ্যন থাকে মাদাৰৰ পৰা সেইখিনি সিহঁতে নলয় খোৱা লোৱাত যিখিনি মানে প্ৰিকশ্যন থাকে বা কেয়াৰ থাকে সেইখিনি নলয় গতিকে সেইটো কাৰণে সিহঁতে মানে কি বেছি ভালনাৰেবল বা বেছি হেৰি হৈ পৰে মেলনাৰিছ থাকে একচুৱেলি সিহঁতে যেতিয়া প্ৰিকশ্যন নলাব বা হেৰি হ'ব তেতিয়া মানে কি সিহঁতে নৰিছ নহয় মানে বস্তুটো যিখিনি পাব লাগে মাদাৰৰ মানে হেৰি পৰা দেহাৰ পৰা সেইখিনি সিহঁতে নাপায় আৰু বি আছে যে দে আৰ লেছ লাইকলি টু ৰিচিভ পেৰেণ্টেল কেয়াৰ যিখিনি পেৰেণ্টেল কেয়াৰ থাকে সেইখিনি পেৰেণ্টেল কেয়াৰ একচুৱেলি যে পেৰেণ্টৰ ফালৰ পৰা যিখিনি মানে কেয়াৰ থাকে সেইখিনি বস্তু সিহঁতে আনপ্লেন প্ৰেগনেন্সিবোৰত কি হয় সিহঁতে নাপায় গতিকে মোৰ এই দুটা পইণ্টতে মানে কি হ'ব যেন লাগি আছে গতিকে তেওঁটো মই এই অপশ্যন এইটোৱে চুজ কৰিম যে দে আৰ মোষ্টলি মেলনাৰিছড এইটোৰ কাৰণে মানে কি হয় সিহঁতে বেছিভাগ ভালনাৰেবল হৈ পৰে ভালনাৰেবল মানে কি কয় এনেকুৱা হৈ পৰে যে কমজোৰ হৈ পৰে মানে কি আছিল যিটো মানে ডিজিজ ফাইটিং মানে আমাৰ ইমিউনিটি থাকে সেইটো কম থাকে সেইটো মানে তেনেকুৱা বেবীৰ তাত গতিকে এইটো ভালনাৰেবল শব্দ মানে দিয়া হৈছে এতিয়া নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 42 ডিসাইড হুইচ অফ দ্য ফলোইং ফেক্টৰ ইজ আৰ ৰেছপন্সিবল ফৰ দ্য ফিজিকেল ইণ্টেলেকচুৱেল এণ্ড ছ'চিয়েল আণ্ডাৰ ডেভেলপমেণ্ট অফ ইনফেণ্ট ইন দ্য US আৰু এইটো হৈছে ইলিটাৰেচি অফ পেৰেণ্ট এইটোতো হ'ব নোৱাৰে US ত লিটাৰেচিৰ লৈ কোনো মানে অসুবিধা নাই চ' ইলিটাৰেচি অফ পেৰেণ্ট এইটো হ'ব নোৱাৰে লেক অফ পেৰেণ্টেল কেয়াৰ আৰু পভাৰ্টি এই যিটো মই এইটোৱে কৈছিলোঁ যে এই দুটা পইণ্টে মানে কি বেছিকৈ মানে হেৰি হয় ষ্টুডেণ্টৰ মানে কি আছিল চিলড্ৰেনৰ মানে হেৰিৰ কাৰণে ডেভেলপমেণ্ট অফ ইনফেণ্টছৰ কাৰণে গতিকে ইয়াতে হ'ব BNC আৰু এই ওপৰৰ পইণ্টটো মই সেইটোৱে কৈছিলোঁ যে বেছিভাগ যিটো মানে কি আনপ্লেন প্ৰেগনেন্সি বা হেৰি তেনেকুৱা টাইপৰ সমস্যা যিটো USA মানে ভোগে যায় তেনেকুৱা হয় মেইন সমস্যাই থাকে এইটো যে মানে কি সিহঁতৰ এই নৰিছমেণ্টৰ লৈ থাকে মানে সিহঁতৰ যিটো খোৱা লোৱা খাদ্য সেইটো লৈ মানে সমস্যা থাকে অলপ আৰু এই পেৰেণ্টেল কেয়াৰ এই দুটাই মানে সিহঁতৰ বেছিভাগ সমস্যা থাকে চ' সেইটোৱে মোৰ কনফিউজন ইয়াতো লাগিছিলে কিন্তু ইয়াতে ছেকেণ্ড কুৱেশ্যনটোৰ আমাৰ এনচাৰ সেই দুটাই হয় একচুৱেলি পভাৰ্টি আৰু লেক অফ পেৰেণ্টেল কেয়াৰ চ' ইয়াতে এনচাৰ হ'ব বথ BNC নেক্সট আছে আমাৰ এন ইনক্ৰিজিং নাম্বাৰ অফ ইনফেণ্টছ ইন দ্য US আৰ ইন ফস্টাৰ কেয়াৰ অন একাউণ্ট অফ বেছিভাগ US মানে কি যিবিলাক মানে কেঁচুৱা বা বাচ্চা আছে সিহঁতে কি ফস্টাৰ কেয়াৰ আজি মানে কি থাকিবলগীয়া হৈ আছে কিহৰ কাৰণে আমাক এইটো সুধিছে আৰু আপোনালোকে যদি মানে কি পেচেজটো পঢ়ে গম পাব যে এন ইনক্ৰিজিং নাম্বাৰ অফ এমপ্লয়েড কাপলছ হু আৰ ৰিকুৱাৰ্ড টু ষ্টে এপাৰ্ট এন ইনক্ৰিজিং নাম্বাৰ অফ উমেন গেটিং ডিভোৰ্চ এণ্ড এমেণ্ডেনিং দেয়াৰ বেবিজ এন ইনক্ৰিজিং নাম্বাৰ অফ সিংগল পেৰেণ্ট ফেমিলিজ উইথ এ ফিমেল মেম্বাৰ অফ এইটো অপশ্যন C টো হ'ব আমাৰ ৰাইট এনচাৰ যে এন ইনক্ৰিজিং নাম্বাৰ অফ সিংগল পেৰেণ্ট ফেমিলিজ উইথ দ্য ফিমেল মেম্বাৰ ৱৰ্কিং অবভিয়াছলি যেতিয়া মানে কি পেৰেণ্ট যেতিয়া কি হ'ব মানে ছেপাৰেট হ'ব আৰু ফেমিলি মানে কি সিংগল পেৰেণ্ট হ'লে কি হ'ব এতিয়া যিটো পেৰেণ্টেল কেয়াৰ আছে তেওঁ অকল সেই সিংগল পেৰেণ্টটো ল'ব লাগিব আৰু যিটো ৱৰ্কিং পেৰেণ্ট থাকে সেইটো ৰকম সেই সিংগল পেৰেণ্টজনে কৰিব লাগিব গতিকে কি হয় যিটো মানে কি যেতিয়া ৱৰ্কিং কৰিব লগা হয় চাৰ্ভাইভেলৰ কাৰণে তেতিয়া মানে যিটো পেৰেণ্টেল কেয়াৰ হয় থাকে সেইটো লেছ হৈ যায় আৰু সেনেকুৱা টাইপ থাকিলে কি হয় ফস্টাৰ কেয়াৰ যিটো US ফেচিলিটি আছে এই ফস্টাৰ কেয়াৰ টাইপত মানে তেনেকুৱা টাইপত বাচ্চাবোৰ মানে কি যাব লগত পৰে গতিকে ইয়াৰে 43 যিটো অপশ্যন হ'ব এইটো হ'ব অপশ্যন C এন ইনক্ৰিজিং নাম্বাৰ অফ সিংগল পেৰেণ্ট ফেমিলিজ উইথ দ্য ফিমেল মেম্বাৰ ৱৰ্কিং এইটো নেক্সট আছে আৰু এইটো মেইন মানে US ক্ৰাইচিছ হয় সেইটো কাৰণে পেৰেণ্টেল কেয়াৰ কি আছিল ফস্টাৰ কেয়াৰ এনেকুৱা টাইপৰ শব্দ বা এনেকুৱা টাইপৰ যিবিলাক মানে কমিটি থাকে এছ'চিয়েশ্যন থাকে এনেকুৱা টাইপ বস্তু মানে তাত মানে ইন্ট্ৰডিউচ হৈছে ফস্টাৰ কেয়াৰ আমাৰ ইণ্ডিয়াত যদি আপুনি ফস্টাৰ কেয়াৰ শুনে এইবোৰ হয়তো বহুতে বুজি নাপাব বা এনেকুৱা নাথাকে একচুৱেলি আমিওতো শুনা নাই এনেকুৱা যে ফস্টাৰ কেয়াৰ অমুক ল'ৰাজন ফস্টাৰ কেয়াৰ হৈছে এনেকুৱা আমি শুনা নাই অনাথ আশ্ৰম সেইটো বেলেগ কথা কিন্তু ফস্টাৰ কেয়াৰটো বেলেগ তেনেকুৱা কাৰণ এইটো US কিয় ইন্ট্ৰডিউচ কৰা হৈছে কাৰণ এইটো সিহঁতৰ সঁচাই বহুত ডাঙৰ সমস্যা হয় এটা নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ 44 দ্য টাস্ক ফ'ৰ্চ ৰিপৰ্ট সিমছ টু বি বেছড আপন দ্য ডাটা পাৰ্টেইনিং টু দ্য পিৰিয়ড আৰু যিটো মানে কি আমাক এই ৰিপৰ্টটো যিহেতু দিয়া আছে আপোনালোকে বহুতকেইটা চন আছে মানে কি সময়ৰ প্ৰতি মানে বহুতকেইটা চন উল্লেখ কৰা হৈছে যে অমুক হয় কিন্তু চবতকৈ যিটো প্ৰথম চন আছে এইটো 1950 দিয়া আছে যে মানে কি তাৰ পৰা 1950 অনৱাৰ্ডছ টিল ডেট 1950 পৰা এতিয়ালৈ যিখিনি ছাৰ্ভে পাইছে সেইখিনি মানে সিহঁতে এই যিটো মানে পেৰেগ্ৰাফ আছিলে সেইটো মানে উল্লেখ কৰিছে সেইটো ৰিপৰ্টতে কৰিছে আৰু ইয়াৰে গতিকে কি আছিলে যিটো ৰাইট অপশ্যন হ'ব সেইটো 44 হ'ব অপশ্যন C 1950 অনৱাৰ্ডছ টিল ডেট এতিয়া গতিকে এইখিনি আছিলে আমাৰ কি আছে ৰিডিং কম্প্ৰিহেনশ্যন বা হেৰি পেৰেগ্ৰাফ যিটো আমাৰ ৰিডিং থাকে
এটা নেক্সট আছে আমাৰ কোৱেশ্চন নম্বৰ 55 to 45 to 47 যে চুজ দ্য ৱৰ্ড হুইচ ইজ মোষ্টলি নিয়াৰলি দ্য সেম ইন মিনিং এজ গিভেন ৱৰ্ড ইউজ ইন দ্য পেছেজ আপোনালোকে দেখিবলৈ পাইছে যে চিনোনিম এণ্টনিম একচুৱেলি আমাৰ বহুত আহিছে বহুতখিনি মাৰ্ক আমাৰ চিনোনিম এণ্টনিমছতে দিয়া হৈছে গতিকে মই যে আপোনালোকক কৈ আছোঁ যে SSC RRB এইবোৰ পঢ়িলে আমাৰ আপোনালোকে ডাইৰেক্ট মানে কি বেনিফিট পাব সেইটো একচুৱেলি এইটোৰ কাৰণে কৈ আছোঁ যে আমাৰ যিবিলাক মানে একচুৱেলি এনেকুৱা টাইপৰ পেপাৰত কি হয় চিনোনিম এণ্টনিমছ একচুৱেলি বহুতখিনি দিয়া থাকে আৰু মই সেইটো কাৰণে আপোনালোকক কৈছোঁ যে 20 to 25 মাৰ্কছ আপোনালোকে ডাইৰেক্ট কি হ'ব মানে এডভান্টেজ এটা থাকিব যদি মানে আপোনালোকে এনেকুৱা হেৰি পেপাৰবোৰ মানে সলভ কৰে যিবিলাক মানে আমাৰ চেণ্ট্ৰেল বৰ্ডৰ পেপাৰ থাকে তো ইয়াতে দিয়া আছে প্ৰথম 45 কুৱেশ্যন কনফ্ৰণ্ট আৰু ইয়াৰে আমাক সেম মিনিং সুধিছে গতিকে মানে কি ইয়াৰে আমাক মানে চিনোনিম সুধিছে আৰু কনফ্ৰণ্ট মানে কনফ্ৰণ্টৰ চিনোনিম হ'ব 45 এইটো আৰু কনফ্ৰণ্টৰ চিনোনিম যিটো আছে সেইটো হ'ব লাগে কি আছে সাকাম্ব এলিমিনেট আৰু ফেচ আৰু ডি আছে আমাৰ অপ'জ এইটোৱে কনফ্ৰণ্টৰ কি হ'ব সেম মিনিং মানে কি অপ'জ কৰা কনফ্ৰণ্ট কৰাৰ সেম মিনিং হৈছে 45 ৰ ৰাইট অপশ্যন ডি যে অপ'জ কৰা এতিয়া আমাৰ নেক্সট আছে ভালনাৰেবল এই শব্দটো একচুৱেলি ওপৰৰ পেৰাগ্ৰাফটো আছিলে ভালনাৰেবল এইটো ভালনাৰেবল এইটো তাতো আছিলে গতিকে ভালনাৰেবল মানে কি আৰু সেইটো মানে কি হৈছে 46 ৰ ৰাইট এনসাৰ ৰিস্কি ভালনাৰেবল মানে হৈছে ৰিস্কি মই যেটো গলো যে যিবিলাক ষ্টুডেন্ট মানে কি চিলড্ৰেনবোৰ ভালনাৰেবল হৈ পৰে মানে কি ৰিস্কি হৈ পৰে সিহঁতৰ ৰিস্ক মানে থাকে কাৰণ সৰু সৰু বেমাৰী সিহঁতৰ কি কৰে যেটো ইমিউনিটি কম থাকে গতিকে সৰু সৰু বেমাৰী সিহঁতক মানে বহুত ডাঙৰকৈ মানে ক্ষতি কৰিব পাৰে গতিকে সিহঁতে মানে কি এক ৰিস্ক থাকে যায় গতিকে আৰু নেক্সট আছে আমাৰ 47 এবিউচিং আৰু এবিউচিং মানে জানে এটো এবিউজ কৰা বুলি কয় ইল ট্ৰিটিং এবিউচিংৰ সিনোনিমছ হ'ব কি ইল ট্ৰিটিং নেক্সট আছে আমাৰ এটো অপোজিট মিনিং দিছে মানে এন্টোনিমছ আৰু এন্টোনিমছ কি আছে আমাৰ যে 48 সিভিয়াৰলি সিভিয়াৰলিৰ মানে কি হেৰি কি হ'ব এন্টোনিম কি হ'ব আৰু হেইটো হ'ব 48 ৰ স্লাইটলি সিভিয়াৰলি হলে 48 কি হ'ব স্লাইটলি নেক্সট আছে আমাৰ 49 আনষ্টেবল আৰু আনষ্টেবলৰ অপোজিট হ'ব স্টেডি স্টেডি নেক্সট আছে আমাৰ কোৱেশ্চন নম্বৰ 50 সাবস্ট্যান্ডাৰ্ড আৰু সাবস্ট্যান্ডাৰ্ডৰ এইটো হ'ব অপচন এইটোৱে এক্সিলেন্ট সাবস্ট্যান্ডাৰ্ডৰ এন্টোনিম হ'ব এক্সিলেন্ট এণ্ড নেক্সট সেগমেন্টটো আমাৰ আছে জেনাৰেল নলেজ ইনক্লুডিং কম্পিউটাৰ নলেজ গতিকে কি দিছে চাওক যে হাউ মেনি ডিভিজনছ ওয়াৰ দেয়াৰ ইন এনচিয়েন্ট কামৰূপ কিংডম আৰু এইটো আপোনালোকে জানিব যে এনচিয়েন্ট কামৰূপ কিংডমৰ ডিভিজন কেইটা থাকে এইটো থাকে 4টা আৰু এই ডিভিজনবোৰ একচুৱেলি ঠাই লৈ মানে এৰিয়া ওয়াইজ বনোৱা হৈছিলে আৰু কি আছিলে ৰত্নাপীঠ কামাপীঠ স্বৰ্ণপীঠ আৰু সমৰাপীঠ গতিকে এইকেইটা কি আছিলে এনচিয়েন্ট কিংডমৰ ডিভিজন আছিলে আৰু এই ডিভিজনবোৰ মানে কি এৰিয়া ওয়াইজ বনোৱা হৈছিলে এনেকুৱা টাইপৰ এৰিয়া এটা দিয়া হৈছিলে ৰত্নাপীঠ এনেকুৱা টাইপৰ দিয়া হৈছিলে আপোনালোকে যদি ভালকৈ হেৰি কৰে এইটো মানে কি এইটো হেৰি কৰিব পাৰিব আপোনালোকে মানে কি স্পেসিফাই কৰিব পাৰিব যে ৰত্নাপীঠ কোনখিনি এৰিয়া আছিলে কামাপীঠ কোনখিনি এৰিয়া আছিলে এনেকুৱা মুঠতে ডিভিজন হৈছে 4টা আৰু ইয়াতে আছে যে হু এস্টাব্লিশ দ্য বৰ্মন ডাইনেষ্টি আৰু এইটো ৰাইট এনসাৰ হ'ব অপচন বি পুষ্য বৰ্মন নেক্সট আছে when did Mahatma Gandhi visit Assam এইটো একচুৱেলি আহিয়ে থাকে আমাৰ যিখিনি মনত আছে 2020 যিখন এসআই পেপাৰ আছিলে তাতে দিছিলে 4টা ডেট কৈছিলে কেতিয়া ভিজিট কৰা নাছিলে সেইটো দিছিলে আৰু এতিয়া আমাৰ কি আছিল হাইকোৰ্টৰ এখন পেপাৰ হৈছে মহাত্মা গান্ধী কেতিয়া আসাম ভিজিট কৰিছিলে আৰু সেইটো হ'ব ৰাইট অপচন বি ইন আগষ্ট 1921 so 52 ৰাইট অপচন হ'ব অপচন বি হু was the first governor of independent Assam ফাৰ্স্ট গভৰ্ণৰ কোনটো আছিলে 54 আৰু সেইটো হ'ব Sir M.S. Akbar Hydari Sir M.S. Akbar Hydari which is the only bordering state with Assam in the west আৰু এইটো আপোনালোকে চাগে গমে পায় এইবোৰ একচুৱেলি নহয় মেঘালয় সাউথত আছে মণিপুৰ নাগালেণ্ড এইবোৰ মানে বেছি হেৰি আছে বেছিভাগে মানে কি ইষ্ট পৰিব কিন্তু ৱেষ্টত আছে আপোনালোকৰ ৱেষ্ট বেংগল আছে আমাৰ কোৱেশ্চন নম্বৰ 56 which of the following is a communicable disease আৰু 56 ৰ ৰাইট আনসাৰ হ'ব এইটোৱে measles next আছে which of the following disease is caused by severe deficiency of protein আৰু এইটো হ'ব ৰাইট আনসাৰ এইটোৱে kwashiorkor এইটো next আছে আমাৰ some common fresh water fishes are আৰু মই যেনেকৈ আপোনালোকক কৈছিলো যে all of these বা all of the above যেতিয়াই থাকে 60 to 70% কেছত ৰাইট হয় গতিকে এইটো যদি নাজানেও কোনোবাই all of that দিলে তাৰ ৰাইট হ'ব who is the father of Indian space program আৰু এইটো আপোনালোকে চাগে জানে যেটো ইনষ্টিটিউট আছে হেৰিত আমাৰ বিক্ৰম সাৰাভাই স্পেচ চেণ্টাৰ সেইটো মানে এই নাম মানে এইজন মানুহৰ যেটো মানে ফাদাৰ হয় আমি দিনত কৰো ডক্টৰ বিক্ৰম আম্বালা সাৰাভাই তেওঁ নামেৰে দিয়া হৈছে বিক্ৰম সাৰাভাই স্পেচ চেণ্টাৰ আৰু এইটো মানে ফাউণ্ডাৰ আছিল ইণ্ডিয়াৰ স্পেচ প্ৰগ্ৰামৰ যে ডক্টৰ বিক্ৰম আম্বালা সাৰাভাই নেক্সট আছে আমাৰ থুম্বা ৰকেট লঞ্চিং চেণ্টাৰ ইজ লোকেটেড এট আৰু এইটো ৰাইট অপচন হ'ব অপচন ডি কেৰালা which one of the following is the name given to the lander of Chandrayaan 2 আৰু এইটোৰ নাম হৈছে বিক্ৰম এইখন লেণ্ডাৰ আছিল Chandrayaan 2 এইখন কি আছিল বিক্ৰম নাম আছিল next আছে আমাৰ which is the shortest day in the year আৰু এইটো হৈছে 22nd December the river Ganga flows to ইহত ফ্লোস কোনটো সাগৰত পৰে river Ganga যাই থৈ এইটো হৈছে Bay of Bengal which is the largest lake in the world আৰু largest lake in the world এইটো আপোনালোকে একচুয়ালি লেক নহয় লেক হয় কিন্তু নামটো সি আছে আৰু এইটো হ'ব অপচন ডি Caspian Sea 64 ৰ ৰাইট আনসাৰ হ'ব অপচন ডি Caspian Sea নামটো সি কিন্তু এইটো কি হ'ব আৰু এইটো জানিবলৈ আপোনালোকে জানিবলৈ পাইছে চাগে যে Caspian Sea টো কি হয় আমাৰ এছিয়াতে আছে মানে কাজাখস্তান কি আছিল কাজাখস্তান ৰাছিয়া আৰু এনেকুৱা মানে সাৰাউণ্ডিং তাৰ কাষতে পৰে তুৰ্কমেনিস্তান ইৰাণ এনেকুৱা মানে ইহত সাৰাউণ্ডিং কান্ট্ৰিজ হয় এইখন হেৰিৰ এইটো মানে লেকৰ এইখন আৰু এইটো কি নাম আছে Caspian Sea এতিয়া কোৱা আছে which is the tallest hill of Assam 65 আৰু এইটো ৰাইট আনসাৰ হ'ব tallest hill B Bareil hill এইটো next আছে the parliament of India consists of আৰু এইটো অপচন হ'ব অপচন C House of the People and Council of States
এই প্ৰেচিডেণ্ট নাথাকে পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়া মানে হেৰি পাৰ্লিয়ামেণ্ট অফ প্ৰেচিডেণ্ট নাথাকে একচুৱেলি গতিকে কি হয় হাউচ অফ দ্য পিপল এণ্ড কাউন্সিল অফ ষ্টেটছ ৱেন ৱাজ দ্য ফাৰ্ষ্ট লোকসভা কনষ্টিটিউটেড আৰু ফাৰ্ষ্ট লোকসভা কেতিয়া কনষ্টিটিউট হৈছিলে আৰু সেইটো হ'ব আপোনাৰ ইয়াৰ 1952 আৰু যদি আপোনালোকক ডেট সুধে হয়তো ডেটো সুধিব পাৰে ডাইৰেক্ট ডেট দিয়া থাকিব পাৰে 1952 চাপোজ 4টা ডেট দিয়া আছে এনেকুৱা হ'ব পাৰে গতিকে সেইটো কাৰণে মই কৈ দিওঁ যে ফাৰ্ষ্ট লোকসভা কেতিয়া হৈছিলে ডেটটো 17 এপ্ৰিল 1952 প্ৰথম লোকসভা কনষ্টিটিউট হৈছিলে এটা কি আছে when was the Indian constitution accepted খুবেই ইম্পৰ্টেণ্ট এই দুটাই একচুৱেলি খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো মানে ৰিপিট হোৱা বা আহাৰ চান্স বাৰে থাকিব আৰু ৰিপিট হৈও আহিছে আগৰ পৰা যে when was the Indian constitution accepted আৰু এইটো হ'ব আপোনাৰ 68 ৰ ৰাইট আনসাৰ হ'ব এইটো সি Indian constitution accepted কেতিয়া কৰা accept কৰা হৈছিলে 26 নৱেম্বৰ 1949 আৰু হেৰি লৈ আহিছিলে কি আছিল এইবোৰ বেলেগ কথা কিন্তু accept কৰা হৈছিলে Indian constitution এইটো 26 নৱেম্বৰ 1949 এটা নেক্সট আছে আমাৰ কোৱেশ্চন নম্বৰ 69 যে who presides over the joint session of parliament যেটো joint session থাকে সেইটো কোনে প্ৰিসাইড কৰে আৰু 69 ৰ ৰাইট অপচন হ'ব অপচন সি স্পিকাৰ অফ লোকসভাৰ স্পিকাৰ জনে কৰে who was appointed as the permanent chairman of Indian Constituent Assembly permanent member বুলি ক'লে যেতিয়া Indian Constituent Assembly permanent member আছিলে এটো আছিলে বিআৰ ভীমৰাও আম্বেদকাৰ নেক্সট আছে আমাৰ কোৱেশ্চন নম্বৰ 71 which of the following company is known as big blue মানে কোনটো ফলোইং কোম্পানী কোৱা হয় আৰু এটো হৈছে IBM 71 ৰ এ হ'ব IBM এটো আমি big blue বুলি কোৱা হয় নেক্সট আছে আমাৰ in a computer which unit is responsible for processing data আৰু এটো আপোনালোকে জানে processing data মানে যেটো মানে প্ৰসেস কৰে এটো কোনটো ইউনিট হয় এটো হৈছে আমাৰ CPU নামতে গম পাব যে সেন্ট্ৰাল প্ৰসেসিং ইউনিট এটো মেইন সেন্ট্ৰাল বা মেইন ইউনিট হয় যোনে মানে ডাটা প্ৰসেস কৰা মানে মেইন গতিখিনি কাম CPU দ্বাৰাই হয় গতিকে 72 ৰাইট অপচন হ'ব সেন্ট্ৰাল প্ৰসেসিং ইউনিট CPU আৰু ইয়াতেও সেম আমাৰ টিক ফলো হৈছে যে which of the following is a web browser আৰু all of this থাকিলে আমাৰ বেছিভাগ কি হয় সেইটো অপচন হয় যে all of these which of the following is not a part of email address ইয়াতে কিন্তু চাওক email address ৰ কোনটো পাৰ্ট নহয় এনেকুৱা domain name হেৰি protocol user name all of this ইয়াতে কিন্তু all of this বিহতে চাগে জানি বুজি দিছে যাতে মানে এই বস্তুটো অলপ কন্ট্ৰাডিক্ট হয় গতিকে কি হৈছে which of the following is not a part of email address আৰু 74 ৰ ৰাইট অপচন হ'ব এইটো সি user name হেৰি এইখিনি একচুয়ালি থাকে আমাৰ email addressৰে পাৰ্ট হয় গতিকে 74 ৰ ৰাইট আনসাৰ হ'ব সি protocol নেক্সট আছে আমাৰ what is an email attachment আৰু যেনেকুৱা মই আপোনালোকক কম এইটো এটা ট্ৰিক কোৱা হৈছিলে যে যেটো হবাত কৈ অপচনত লম্বা লাইন থাকে হেইটোৱে আমাৰ 70 to 80% কেছত ৰাইট হয় আৰু ইয়াতেও হেইটোৱে হৈছে যে a separate document from another program sent along with an email messages এইটো আমি email attachment বুলি কম গতিকে এইটো কোনোবাই যদি নাজানেও সাপোজ এইটো ট্ৰিক লগাই যদি কৰিছে এইটো ৰাইট হয় এটা নেক্সট আছে আমাৰ the main circuit board inside any PC the main circuit board inside any PC is called the main কৈছে ইয়াতে ইমানবোৰ বস্তু মেইন হ'ব নোৱাৰে মেইন মানে কি এটাই হ'ব আৰু হেইটো কি হৈছে motherboard নাম এটা গম পাব সব বৰ্ডৰে মা হয় মানে কি মেইন সার্কিট যিখন থাকে মানে কি হয় এটো হয় মাদারবোর্ড মেইন সার্কিটখনক আমি কি বুলি কওঁ মাদারবোর্ড সো 76 ৰ ৰাইট অপচন হ'ব মাদারবোর্ড নেক্সট আছে আমাৰ টু চেঞ্জ দা পেজ মাৰ্জিন নিড টু ক্লিক এট দা আৰু এটো আমাৰ হ'ব অপচন সি পেজ লেআউট গতিকে আমাৰ যেটো আমাৰ নেক্সট কোৱেশ্চন আছে এটো হৈছে 78 which program কি কৈছে এটো কি দিছে program which program is responsible for converting human readable source to machine readable source আৰু এটো ৰাইট অপচন হ'ব কম্পাইলাৰ কম্পিউটাৰ যেটো কম্পাইলাৰ থাকে তাৰ একচুয়ালি কামে হৈছে এটা ট্ৰান্সলেটৰৰ নিচিনা এটো ট্ৰান্সলেটৰ বা এটা কনভাৰ্টাৰৰ নিচিনা যোনে কি কৰে ইউজাৰ জনৰ ভাষা আৰু কম্পিউটাৰ যেটো মেচিনৰ ভাষা থাকে যেটো সিস্টেমৰ ভাষা থাকে হেতু কি কৰে এটা আনলৈ কনভাৰ্ট কৰে এটা কম্পাইলাৰৰ কামে হেতু গতিকে নেক্সট আমাৰ কোৱেশ্চন নম্বৰ আছে 79 which one of the following was the official mascot of Khelo India Youth Game 2020 আৰু 79 ৰ ৰাইট অপচন হ'ব এ বিজয়া অফিশিয়াল মেসকট হয়তো খেলো ইন্ডিয়া ইউথ গেমস 2020 নেক্সট আছে আমাৰ কোৱেশ্চন নম্বৰ 80 এটো একচুয়ালি ৰিপিট হৈছে আমাৰ যেটোখন আগৰ পেপাৰ আছিল মই যিখন কোনোবাখন আগৰ পেপাৰত মই গুৱাহাটী হাইকোৰ্টৰে মই এটো কোৱেশ্চন পাইছিলো যে 2020 কমনৱেলথ গেমস ইজ শিডিউলড টু বি হেল্ড ইন ৰেট হৈছে অপচন ডি ডাৰবান সাউথ আফ্ৰিকাৰ এখন ষ্টেট হয় ডাৰবান আৰু তাত মানে অনুষ্ঠিত হ'ব 2022 ৰ কমনৱেলথ গেমস আৰু এটো কোৱেশ্চন ডাইৰেক্ট ৰিপিট হৈছে নেক্সট আছে আমাৰ জেনাৰেল এপ্টিটিউডৰ সেকশন আৰু জেনাৰেল এপ্টিটিউড আপোনালোকে জানিবলৈ সুখী হ'ব সুখী হ'ব যে কিমান আছে অকল 81 টু নহয় মানে বেছি নাই 90 লৈ আছে ডাইৰেক্ট 90 লৈ আছে বুলি মানে ক'ব পাৰে মানে বেছি দিয়া নাই গতিকে কি দিছে চাও হক এইটো প্ৰথম দিছে আমাক এইটো ব্লাড ৰিলেচনৰ যে সি ইজ ডটাৰ অফ বি আৰু ব্লাড ৰিলেচনৰ এইটো অংক মই আপোনালোকে যদি ফলো মোক ভালকৈ কৰি আহিছে আমাৰ চেনেলটোৰ ভিডিঅ'বিলাক মই জানে এইটো কেনেকৈ কৰিব লাগে নিশ্চয় জানিব যে আমি জেনাৰেশন ওয়াইজ ইহঁতক সেট কৰি লম তাৰ পিছত আমাৰ গোটেইটা আনসাৰ আমাৰ আপুনি ওলাই আহিব গতিকে আপোনালোকে মই আৰু এটা কথা ক'ব বিচাৰো আপোনালোকে মানে কি লাইক কৰে যেন ভিডিঅ'টো একচুয়ালি ভিউ বহুত হয় কিন্তু মানে তাৰ পক্ষে যিখিনি লাইক হ'ব লাগে সেইখিনি সিমান মানে লাইক নহয় যিমানে লাইক হ'ব সিমানে আমাৰ কি হ'ব ইউটিউবে ৰিকমেন্ড কৰিব আমাৰ বেলেগ ভিউৱাৰ বিলাকৰ লগত আৰু আমাৰ মেম্বাৰ বাঢ়িব তেতিয়া হ'লে আমাৰ ফেমিলিটো গতিকে সেইখিনি মই আপোনালোকৰ পৰা আশা কৰিব পাৰো একচুয়ালি গতিকে হেতু কাৰণে মই আপোনালোকক কৈ থাকো বাৰে যে আপোনালোকে দিছে মই এইটো কাৰণে মই বহুতে সন্তুষ্ট আপোনালোকে যিখিনি ৰেসপন্স দিছে মৰম দিছে কিন্তু এইখিনি যদি আগলৈ আপোনালোকে কন্টিনিউ ৰাখে মোৰ বহুতে ভাল লাগিব তেনেকুৱা হ'লে আৰু এই কামটোৰ লগত মই জড়িত হৈ থাকিব পাৰিম মানুহ বস্তুটো এনেকুৱা যেতিয়ালৈ মানে কি ফল পাই থাকিব সি কামটোৰ লগত জড়িত হৈ থাকিব পাৰিব নহলে এটা সময়ত এনেকুৱা
হৈ আহিব যে হেৰি হ'ব মানে কি হি ফ্ৰাষ্ট্ৰেট হ'ব ফেড আপ টাইপ হ'ব গতিকে সেনেকুৱা যাতে আপোনালোকে এতিয়ালৈ এইখিনি সময়লৈ যিখিনি আপোনালোকে মোক মৰম দিছে সেইটো যাতে অব্যাহত ৰাখে আৰু মই প্ৰমিছ কৰিছোঁ যে মই মোৰ নিজৰ কাম আপোনালোকৰ কাৰণে অব্যাহত ৰাখিম গতিকে নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ যিটো আছে 81 গতিকে কি দিছে চাওক চি ইজ ডটাৰ অফ বি মানে এইটো হৈছে বি আৰু চি কি হৈছে বিৰ ডটাৰ DAUG ডটাৰ বুলি লিখি থওঁ ডটাৰ বি চি কি হয় বিৰ ডটাৰ হয় এতিয়া কি কৈছে এ ইজ হাজবেণ্ড অফ বি আচ্ছা এ টো কি হয় বিৰ হাজবেণ্ড হয় এ হয় এইফালে লিখি দিওঁ এ হয় বিৰ হাজবেণ্ড আৰু যেতিয়া হাজবেণ্ড ৱাইফ হ'ব আমি সিহঁতক এটা ব্ৰেকেটত মানে এনেকৈ বান্ধি দিম এইটো মানে বেলেগ ৰিলেশ্যন পাই যাব এইটো একচুৱেলি ট্ৰিকে হয় এটা আপোনালোকে কৰি যাব যেতিয়া গম পাব যে হাজবেণ্ড ৱাইফ যেতিয়া হয় আমি সিহঁতক এনেকৈ ব্ৰেকেটত বান্ধি দিম এতিয়া নেক্সট কি কৈছে আমাক যে বি ইজ দ্য ব্ৰাদাৰ অফ চি বি সৰি কি আছে ডি ইজ দ্য ব্ৰাদাৰ অফ চি ডিটো যে আছে চিৰ কি হয় ব্ৰাদাৰ হয় ডিটো চিৰ ব্ৰাদাৰ হয় ডিটো হৈছে চিৰ ব্ৰাদাৰ গতিকে নেক্সট আছে আমাৰ যে চি ইজ মেৰিড টু ই চি ইজ মেৰিড টু কি হ'ব ই এই চি কাৰ লগত বিয়া হৈছে চি হৈছে ইৰ লগত বিয়া আৰু এইটো যেহেতু চি আৰু চি টো চাও এইটো চাই লব আপোনালোকে বি চি বিৰ ডটাৰ হয় মানে এইজন হ'ব ফিমেল আৰু বিয়া ইৰ লগত হৈছে মানে এইজন হ'ব মেল গতিকে কি হ'ব এইটো ই কি হ'ব হাজবেণ্ড হ'ব চিৰ হাজবেণ্ড হ'ব আৰু চি ৱাইফ হ'ব গতিকে এইটো আমি কি হয় ব্ৰেকেটত আমি এনেকৈ দি দিম এতিয়া আমাক কি কৈছে নেক্সট যে এফ ইজ সান অফ ই এই ইৰ সান কৈছে এফ টো কি হৈছে ইৰ সান কৈছে তো আপোনালোকে এইটো ৰেফাৰেন্স মনত ৰাখি যাব যে এ আৰু বি হাজবেণ্ড ৱাইফ গতিকে চি যেতিয়া বিৰ ডটাৰ মানে চি এৰ ডটাৰ আৰু চি ডি যেতিয়া চিৰ ব্ৰ হ'ব মানে কি এ আৰু বিৰ দুজনীয়া ল'ৰা ছোৱালী আছে চি আৰু ডি সেইটো এইবিলাক বস্তু যিমানখিনি ৰেফাৰেন্স পাই সেইখিনি যাতে মনত ৰাখে মই এনেকৈ কৰোঁ একচুৱেলি তেতিয়াহ'লে মানে কি ট্ৰিটো মই মানে ৰিলেট কৰিবলৈ পাওঁ আপোনালোকে আৰু বেলেগ কিবা যদি ট্ৰিক থাকে তেনেকৈ লগাব পাৰে গতিকে এফ ইজ সান অফ ই এফ টো কি হয় ইৰ সান হয় মানে কি এফ টো চিৰ সান হ'ব দুয়োটা যিহেতু হাজবেণ্ড হয় মানে কি এইটো ইৰ সান মানে চিৰ সান হ'ব গতিকে সেইটো কাৰণে মই ব্ৰেকেটেৰে ডিনট কৰি ৰাখোঁ এতিয়া নেক্সট কৈছে যে জি ইজ মাদাৰ অফ ই ইৰ মাদাৰ কোন কৈছে আচ্ছা জি ইজ মাদাৰ অফ ই জি ইজ মাদাৰ অফ এইটো মাদাৰ হয় MOT মাদাৰ বুলি ডিনট কৰোঁ আচ্ছা আমাক এইখিনি ক্লু দিয়া আছিলে এতিয়া চাওঁ আহক আমাক কি সুধিছে প্ৰথম কুৱেশ্যনটো 81 হাউ মেনি মেল মেম্বাৰ্ছ আৰ দেয়াৰ ইন দ্য ফেমিলি আচ্ছা প্ৰথম আমি ওপৰৰ পৰা চেক কৰি আহিম জিটো মাদাৰ হৈ কৈছে মেল নহয় আৰু বিৰ ডটাৰ আচ্ছা বিৰ হাজবেণ্ড এ হয় বুলি কৈছে মানে কি বি নিশ্চয় ফিমেল আৰু হাজবেণ্ড হয় মানে কি এইটো মেল চ' এটো এটা মেল হয় এতিয়া নেক্সট কি কৈছে তললৈ কৈছে যে বিৰ ডটাৰ হয় চি মানে চিটো এটা ফিমেল যেহেতু ডটাৰ হয় আৰু ডি হৈছে ব্ৰ মানে এইজন মেল হ'ব ব্ৰাদাৰ মানে মেল হ'ব আৰু চিৰ হাজবেণ্ড হৈছে ই মানে এইজন হ'ব মেল ইও হ'ব মেল যেহেতু হাজবেণ্ড হয় আৰু এফটো কি কৈছে ইৰ সান হয় মানে এফটো এটা মেল হয় গতিকে এ ই ডি এফ টোটেল হ'ব চাৰিজন মেল আছে আমাৰ এটা নেক্সট আছে হাউ ইজ এফ ৰিলেটেড টু জি এফ আৰু জিৰ কি ৰিলেশ্যন আছে এইটো এফ ৰিলেটেড টু জি মাদাৰ হয় ইৰ আৰু ইৰ বাপেক হয় এফৰ মানে কি এফ টু জিৰ কি হ'ব এইটো চাই লওক আপোনালোকে এফ টু কি হয় ইৰ সান হয় আৰু ই কি হয় জিৰ সান হয় মানে এফ টু কি হ'ব এটা কি এফ ৰিলেটেড কি আছে তো এফ টু কি ৰিলেটেড এফ টু কি হয় জিৰ এইটো হ'ব গ্ৰেণ্ড সান এইটো অপশ্যন ডি নেক্সট আছে হাউ ইজ এ ৰিলেটেড টু ই এ আৰু ইৰ মাজত কি ৰিলেশ্যন আছে আচ্ছা এইটো চাব আপোনালোকে চি টো যিহেতু ৰিলেশ্যন নিশ্চয় এনেকৈ চিৰে আহিব এনেকৈ চি হৈ আহিব গতিকে কি আছে চি টো বিৰ ডটাৰ হয় মানে চি টো এৰ ডটাৰ হয় চি টো এৰ ডটাৰে হয় গতিকে ডটাৰ আৰু ই টো কি হয় চিৰ হাজবেণ্ড হয় ইটো চিৰ হাজবেণ্ড হয় গতিকে এ ৰিলেটেড কোন ৰিলেটেড দিছে এ ৰিলেটেড দিছে যে এ ইৰ কি হয় আৰু এ ইৰ কি হ'ব চি যদি মানে ডটাৰ হয় ই হাজবেণ্ড হ'ব গতিকে এটো কি হ'ব ফাদাৰ ইন ল ই চিৰ হাজবেণ্ড হয় গতিকে চিৰ বাপেকক কি বুলি মাতিব ইয়ে যে চি হেৰি ই টো হাজবেণ্ড হয় চিৰ আৰু চিৰ বাপেকক কি বুলি মাতিব ফাদাৰ ইন ল একচুৱেলি যিটো ৰিলেটেড যেতিয়া থাকিব আপোনালোকে কনফিউজ নহ'ব কিছুমানে কি কৰে এফ টো হ'ব গ্ৰেণ্ড চান যিটো হ'ব গ্ৰেণ্ড পেৰেণ্ট কি হ'ব কি আছিল আমাৰ গ্ৰেণ্ড মাদাৰ হ'ব গতিকে কি হ'ব এতিয়া এফ ইজ ৰিলেটেড টু যি কোনোবাই কি লিখিব গ্ৰেণ্ড চানে গ্ৰেণ্ড মাদাৰ লিখিব একচুৱেলি কি নহয় ৰিলেটেড যেতিয়া শব্দটো আহিব যিটো প্ৰথম থাকে সেইটো কি হয় সেইটো লিখিব ইয়াতে এফ প্ৰথম আছে চ' এফ কি হয় গ্ৰেণ্ড চান হয় চ' ইয়াতে এনচাৰ হ'ব গ্ৰেণ্ড চান এটো প্ৰথম আছে এ ৰিলেটেড টু ই আমাৰ এ প্ৰথম আছে গতিকে এ কি হয় এ হৈছে আমাৰ কি আছিল ফাদাৰ ইন ল গতিকে এ হ'ব এনেকুৱা নহয় যে সান ইন ল হ'ব সান ইন ল এফ যদি আগত থাকিলে হয় হাউ ইজ এফ ৰিলেটেড টু ই থাকিলে হয় সৰি হাউ ইজ ই ৰিলেটেড টু এ থাকিলে হয় তেতিয়াহ'লে আমাৰ কি হ'ল হয় এইটো কি আছিল সান ইন ল হ'ল হয় কিন্তু এইটো আগত আছে ৰিলেটেডৰ ক্ষেত্ৰত গতিকে এৰ যিটো সম্বন্ধ আমি সেইটো দিম আৰু এ হৈছে ফাদাৰ ইন ল নেক্সট আছে আমাৰ হাউ মেনি চিলড্ৰেন ডাজ এ হেভ এৰ কিমানটা চিলড্ৰেন আছে সেইটো সুধিছে সেইটো একে কথা মানে কি বিৰ চিলড্ৰেন আৰু এৰ চিলড্ৰেন একে কথা গতিকে বিৰ চিলড্ৰেন চি আৰু ভাইয়াক হ'ল ডি মানে বিৰ কেইজন আছে দুজন চিলড্ৰেন আছে ইটো হাজবেণ্ড হে চ' মানে বিৰ দুজন আছে মানে কি এৰ দুজনে আছে চি আৰু ডি গতিকে কি হ'ব দুজন টু হাউ মেনি চিলড্ৰেন ডাজ এ হেভ টু নেক্সট আছে হাউ ইজ জি ৰিলেটেড টু চি জি আৰু চিৰ কি ৰিলেশ্যন আছে সেইটো সুধিছে আৰু এইটো ৰিলেটেড সুধিছে গতিকে জি কি হয় আমি সেইটো চাম জি ইৰ কি হয় মাদাৰ হয় আৰু চি ইৰ কি হয় সেইটো হয় সৰি ই টো হাজবেণ্ড হয় চি টো ৱাইফ হয় গতিকে জিৰ সান হয় ই আৰু ইৰ যিটো স্পাউচ আছে ইৰ যিটো ৱাইফ আছে সেইটো জি কি হ'ব সেইটো হ'ব মাদাৰ ইন ল এইটো হ'ব আমাৰ জি কি হয় মাদাৰ ইন ল
তেনেকুৱা সেইটো কাৰণে মই একচুৱেলি এই স্পাউচ বিলাক যেটো থাকে হাজবেণ্ড ৱাইফ এইটো ব্ৰেকেট দি ডিনোট কৰিব দিওঁ কাৰণ তেতিয়া কি হয় এইটো ডাইৰেক্ট ওলাব পাৰিব ইৰ যদি যি মাদাৰ হয় তে ৱাইফজন কি হ'ব মাদাৰ ইন ল ইৰ ৱাইফজন কি হ'ব মাদাৰ ইন ল সেইটোৱে থাকে আমাৰ মানে কি ট্ৰিক তো এইখিনি আছিলে আমাৰ 81 to 85 নেক্সট কি দিছে চাম আহক the sum of the two number is 11 sum of the two number is 11 if the bigger number is divided by the smaller number quotient is 10 and the remainder is 0 what are the two numbers আৰু এইটো আপোনালোকে ইমান ট্ৰিক ব্যৱহাৰ কৰিব নালাগে ডাইৰেক্ট এলিমিনেশন কি আছিল মানে সিম্পল ট্ৰিক ইউজ কৰি কৰিব পাৰে তে প্ৰথমতে কি কৈছে sum of the two number 11 কৈছে গতিকে নাম্বাৰ যেটা দিছে সাম কৰি চাও হক 10 + 0 যদি কৰি 11 হয় জানো নহয় এইটো হ'বই নোৱাৰে কাৰণ প্ৰথম কন্ডিশনে মিট হোৱা নাই প্ৰথম কন্ডিশনটো আমাক কৈছে যে সাম যে দুটা নাম্বাৰ যদি আমি সাম লম বাই প্লাস লম আমি এটা এড কৰিম দকৰে আমি 11 পাম এইটো প্ৰথম কন্ডিশনে মিট নহয় নেক্সট এইটো চাও হক 1 + 11 কিমান 12 হয় এইটো প্ৰথম কন্ডিশনে মিট হোৱা নাই আমি এই দুটাৰ কি সময় নষ্ট কৰিম এইটো ডাইৰেক্ট কেনসেল হৈ গল নেক্সট কি আছে আমাৰ 10 + 11 + 0 11 হয় 1 + 10 11 হয় গতিকে এই দুটাৰ মাজত এটা হ'ব এটা আমাক প্ৰথম কন্ডিশনত এই দুটাই ফলো কৰিছে সেকেন্ড কন্ডিশন কি দিছে চাও হক if the bigger number is divided by the smaller number the quotient is 1 and the quotient is 10 and remainder is 0 আৰু এটা আপোনালোকে গমে পাইছে যে যেটো সৰু নাম্বাৰে যদি ডাঙৰ নাম্বাৰটো ডিভাইড কৰো এনেকৈ এটা সৰু নাম্বাৰ কি আছে 1 আছে 1 এৰে যদি 10 ক ডিভাইড কৰো কোশেন্ট কিমান পাম 10 পাম আৰু ৰিমাইন্ডাৰ 0 পাম সো ইয়াতে এপ্লিকেবল এই d2 হ'ব আৰু 0 ক যদি আমি 0 ৰে 11 ক মাৰো কি ডিভাইড কৰিম আৰু ডিভাইড কৰিলে আমি 10 পাম 0 ৰে 11 কৰিলে আৰু ৰিমাইন্ডাৰ যাতে 0 পাম এটো নহয় একচুয়ালি তো এটো আপোনালোকে চাই গম পাব যে d এটো দুটা কন্ডিশন মিট হ'ব যে 1 + 10 মানে 11 হ'ব আৰু 1 এৰে যদি 10 ক ডিভাইড কৰো আমি কোশেন্ট 10 আৰু ৰিমাইন্ডাৰ 0 এইটোতে পাম একচুয়ালি গতিকে নাম্বাৰ দুটা হৈছে 1 আৰু 10 এতিয়া আমাক কৈছে নেক্সট দা ৰেট অফ ইন্টাৰেষ্ট obtained by investing in 8% stock at ₹160 will be এনেকুৱা টাইপৰ কোৱেশ্চন আমি আগেও হাইকোৰ্টৰ পেপাৰ পাই আহিছো ষ্টকৰ এনেকুৱা ষ্টক আৰু পাৰ্চেন্টেজ ৰেট অফ ইন্টাৰেষ্ট ওলাব দিয়া গতিকে এইটো জাস্ট সিম্পল এইটো আমি কি কৰিব লাগিব যে 8% of 160 8/160 into 100 এইটো কৰি দিলে আমাৰ ৰাইট অপচন ওলাই আহিব 8/160 into 100 8% মানে কি 100 ৰ ওপৰ মানে হেৰি হয় গতিকে 100 ত মানে 8% গতিকে 160 কিমান হ'ব এটো হ'ব 160 ৰ ওপৰ টোটাল কিমান টকা কৈছে যে 160 ৰ ওপৰ 8% গতিকে 8/160 হ'ব আৰু যেতিয়া কৈছো ৰেট অফ ইন্টাৰেষ্ট হ'ব এনেকুৱা ৰেট বা পাৰ্চেন্টেজত আমাক কোৱেশ্চন এনসাৰটো ওলাব দিয়ে মানে কি মাল্টিপ্লাই বাই 100 হ'ব গতিকে এটো কি হ'ব 0 0 কেনসেল গুচি যাব সো কি হ'ব 8 1 * 8 8 2 * 16 নেক্সট কি হ'ব 2 এৰে 10 ক 5 টাইম যাব আৰু এইটো ৰাইট অপচন গতিকে কি হ'ব 5% Next our question is question number 88. A father age is 4 times that of his son. 8 years before, the father age was 16 times than that of son. Okay, father age is this acha. Prothom condition ki dise a father age is 4 times of his son. Mane ki sonor jodi age hoy x, father kiman hobo 4 times. 4 gune bapek dangor mane ki father hobo 4x. Etia tare next condition amok ki dise je 8 years before mane 8 bochor agot. Etia 8 bochor agot sonor age to ami 8 bochor pisot hobo mane minus hobo aru father age to 8 bochor minus hoy jabo. 8 বছৰ আগত কি হ'ব তেনেকুৱা মোৰ এজ আছে 20 ইয়াৰ্স আৰু মোৰ 8 বছৰ আগত ইয়াৰ্স কিমান এজ আছিল 20 - 8 মানে 12 ইয়াৰ্স আছিল তো ঠিক তেনেকৈ সানৰ যিখিনি এজ আছে তাৰ পৰা 8 মাইনাস হ'ব আৰু 4x ৰ আগত 4 এজৰ ফাদাৰৰ যিখিনি এজ 4x - 8 হৈ যাব 8 বছৰ আগৰ ক্ষেত্ৰত মানে 8 বছৰ আগত কি 8 বছৰ মানে এজটো কমি যাব গতিকে এইখিনি এটা কি কৈছে 8 বছৰ 8 ইয়াৰ্স বিফৰ দ্য ফাদাৰ এজ ওয়াজ 16 টাইম ডেথ অফ দ্য সান এজ মানে ফাদাৰ এজ টু 16 টাইম আৰু ইকুৱেচনত আমি কি দাও ইকুৱেল এতিয়া মন কৰক ফাদাৰ এজ টু 16 টাইম কৰিছে গতিকে কোনোবাই কি কৰিব ইয়াতে 16 টুৰে ফাদাৰকে 16 এৰে মাল্টিপ্লাই কৰি দিব এতিয়া ইয়াতে এটা সেন্স চাব ফাদাৰ এনি এজত ডাঙৰ তাতো যদি আমি 16 এৰে মাল্টিপ্লাই কৰি দিও ইফ আৰু ডাঙৰ হৈ যাব সো ইকুৱেল টু ভ্যালু কি থাকিল গতিকে এনেকুৱা ক্ষেত্ৰত আপোনালোকে কৰিব কি ফাদাৰ 16 ইয়াৰ্স 16 টাইম ডাঙৰ বুলি কৈছে হেইটো আপোনালোকে মাল্টিপ্লাই কৰিব ফাদাৰৰ লগত নহয় সানৰ লগত তেতিয়া হলে আমাৰ কি হ'ব এই ইকুৱেল টুৰ সেন্স আহিব The equation of আপোনাৰ ইকুৱেচন বুলিছে কি ইকুৱেল অফ ইকুৱেচন হয় ইকুৱেল থাকিলে ইকুৱেচন হ'ব আৰু ইকুৱেল আমি কেতিয়া কৰিম যে দুক যেতিয়া দুটা সাইড ব্যালেন্স হ'ব এটা ই হল ফাদাৰ 16 বছৰ ডাঙৰ 16 গুণে ডাঙৰ এটা সঁচা কথা ফাদাৰৰ 16 গুণে ডাঙৰ হ'ব কিন্তু আমি যেতিয়া ইয়াতে এনি ডাঙৰে ফাদাৰ এটা ডাঙৰ থাকিব এটা 16 গুণিত কৰি দিও এটা ইকুৱেল কেনে হ'ব ইকুৱেল টু নহব গতি 16 টুৰে আমি সানৰ ভাগত সানৰ যেটো মানে টাৰ্ম আছে হেইটোত মাল্টিপ্লাই কৰিব লাগিব তেতিয়া হে ইকুৱেল টু সেন্স আছে এতিয়া এখিনি কৰি দিব আপোনালোকে নিজেখিনি কৰি লব পাৰে যে 16 * x 16x minus 16 into 8 কিমান হ'ব 16 into 8 होगा अपना लोग और 128 next is equal to 48 4x minus 8 और এইখিনি কিমান পাবো আপোনালোকে যদি সলভ কৰে 16x আছে 4x ইফালে নেব 12x আৰু ইফালে থাকিব -8 সো -122 ইফালে নেব +128 গতিকে ইফালে কি হৈ যাব 120 গতিকে x কি হ'ব x ৰ ভ্যালু হ'ব x = 10 হ'ব x ৰ ভ্যালু এটা কি দিছে যে ফাদাৰৰ এজ কিমান হেতু দিছে এটা ফাদাৰৰ এজ কিমান লৈছিলো যে সানৰ এজ যেটা আমি x লৈছিলো ফাদাৰৰ এজ লৈছিলো 4x কাৰণ বাপেকজন আনকি 4 গুণে সানতকৈ ডাঙৰ গতিকে 4x গতিকে x যদি 10 হয় 4x কিমান হ'ব 4 * 10 আৰু হেতু হ'ব 40 সো ৰাইট আনসাৰ আমাৰ হ'ব 40 ইয়াৰ্স নেক্সট আছে ফাইন্ড দ্য নাম্বাৰ which when multiplied by 16 is increased by 2 to 5 আচ্ছা আমাৰ এটো দিয়া হৈছে যে find the number which when multiplied by 16 is increased by 225 এটা নাম্বার আছে আৰু নাম্বাৰৰ ক্ষেত্ৰত আমি মানে জানিবই নাম্বাৰটো আমি যেতিয়া এটা নাম্বাৰ বা কিবা এটা নাম্বাৰ থাকে আমি x বুলি ধৰো সো এই নাম্বাৰটো কি কৈছে যেতিয়া আমি 16 এৰে মাল্টিপ্লাই কৰো
যেতিয়া আমি 16 এৰে মাল্টিপ্লাই কৰো আমাক কি কৈছে এটা নাম্বাৰ আছে যেতিয়া মাল্টিপ্লাই কৰো আমি 16 এৰে সেই নাম্বাৰটো কিমান বাঢ়ি যায় 225 বাঢ়ি যায় মানে কি সেই নাম্বাৰটো মানে কি x এ কিমান বাঢ়ি যাব 225 মানে বাঢ়ি যাব এইটোৱে হল ইকুৱেশনটো এইখিনি আমি সলভ কৰিলে হৈ গল যে 16x x * 16 মানে কিমান 16x এটো কিমান থাকিব 16x প্লাস x আছে হেফালে গলে মাইনাস x মাইনাস x ইজ ইকুয়াল টু থাকিব ইয়াতে 225 সো এইফালে কি থাকিব 15x ইজ ইকুয়াল টু 225 আৰু এইটো আপোনালোকে যদি কেনসেল আউট কৰে কিমান হ'ব 15 1 15 আৰু 225 টো কিমান হ'ব 15 যায় 225 15 যায় 225 x ইকুয়াল টু কিমান হ'ব x ইকুয়াল টু হ'ব 15 মানে আমাৰ x মানে নাম্বাৰটো কি হ'ব 15 15 ক যদি আপোনালোকে 16 এৰে মাল্টিপ্লাই কৰে কিমান হ'ব উত্তৰটো কিমান পাব 15 + 225 পাব আমি উত্তৰটো মানে কিমান টোটাল হ'ব 240 পাব আৰু এইটো হয় আপোনালোকে যদি ব্যাক টেষ্ট কৰি লব পাৰে মানে কৰিব খুজে যে এক্সাম টাইম আছে বহুতখিনি টাইম আছে এতিয়া আমাৰ তাত আমি চাই লম মানে টেস্টিং কৰি এটা আপোনালোকে কৰি চাব পাৰে যে 16 * 15 যেতিয়া মাল্টিপ্লাই কৰিব তেতিয়া কি হ'ব 240 পাব মানে কি 225 + 15 মানে 240 পাব আৰু এইটো সঁচা কথা এটা নেক্সট আছে আমাৰ ডিভাইড ₹53 among x y z that x may receive 7 more than y আৰু y may receive 8 more than z কোনোবাই কি কৰিব এনেকুৱা যেটো আমি আগতে পাইছিলো এইটো যেটো আমাৰ মানে খাস কন্ডিশন আমি কন্ডিশন ওয়াইজ বা কন্ডিশন ওয়াইজ কোনোবাই কি কৰিব যে মানে একেলগে গোটেই এটা কন্ডিশন এটা এটা কৰি মিলাই থাকিব হেনকা নহয় আমি প্ৰথমতে এটা কন্ডিশন লৈ মিলাই যাম কোনটো হয় কোনটো নহয় নোহোৱা কথা ডাইৰেক্ট অমিট কৰি দিম তেতিয়া আমাৰ কি হ'ব বহুত সিম্পল হ'ব আমি যদি দুটা কন্ডিশন একেলগে এটা নম্বৰ এপ্লাই কৰো তেতিয়ালে কি হ'ব গোটেই কেইটাতে কৰি চাব লাগিব যাতে এনেকুৱা নকৰো আৰু কোনোবাই যদি কৰে হয়তো টাইম কনজিউমিং হয় গতিকে আমি তো এফিশিয়েন্টলি হেতু কৰিম এটা চাওক 53 টকা আমাক ভগাই দিব দিছে x y আৰু z ৰ মাজত মানে মানুহ কেইজন আছে মানুহ আছে আমাৰ তিনিজন সৰি মানুহ আছে আমাৰ তিনিজন এই তিনিজন মানুহ আছে কোৱেশ্চনটোতে দিয়া আছে যে মানুহ কেইজন আছে তিনিজন আৰু এই মানুহ কেইজনৰ মাজত কিমান ভগাব দিছে 53 টকা এই মানুহ তিনিজনৰ মাজত ভগাই ল'ব দিছে মানে টকা কিমান 53 হ'ব যিমান কৈ নভগাম কিয়া যেটো মানে মেইন টকা হেতু তোমাৰ বাঢ়ি নাযায় বা কমি নাযায় ভগাই দিব লাগিব মানে কি ভগাই দিয়া টকাখিনি 53 থাকিব গতিকে প্ৰথম কথা আমি চেক কৰিছাম যে ডিভাইড ₹53 among x y z এতিয়া চাওক কম্বিনেশনটো চাওক আপোনালোকে 10 + 15 কিমান হ'ব 25 আৰু 25 + 18 কিমান হ'ব হেতু হ'ব 43 53 নহয় তে এনেকৈ আমি কি ভগালো পইচা আমাক টোটাল 53 দিছি কিন্তু এটা ভগাওঁতে 43 ভগালো গতিকে এইটো নহব এইটো অপচনে ৰং হ'ব কাৰণ আমাৰ মানে কি হ'ব লাগিব গোটেইখিনি টকা তিনৰ মাজতে ভগাইছো আমি বেলেগৰ কাৰো মাজত ভগাব বুলি কোৱা নাই তে গোটেইখিনি যিমান তিনিটাৰ মাজত যিমানে শেয়াৰ নকৰে কিয় প্লাসটো আমাৰ 53 হ'ব লাগিব আৰু আমি তিনৰ মাজতে ভগাইছো এতিয়া নেক্সট অপচন চাওঁ কি দিছে যে আমাৰ নেক্সট দিছে 20 + 12 + 27 আচ্ছা 2 + 7 এইটো 9 হ'ব এইটো গমে পোৱা যায় আপোনালোকে ইউনিট ডিজিট এটা দি প্লাস কৰে 0 + 2 মানে কিমান হ'ব 2 + 7 মানে 9 টকা আছে 53 এইটো হ'ব নোৱাৰিব 2 + 1 আছে 3 3 + 2 আছে 5 59 টকাই নাই 53 টকা আছে 59 এনেকৈ মানে এইটো অৰ্ডাৰত যদি ভগাও x ক 20 দিও 12 y ক 12 দিও 27 ক z দিও z ক 27 দিও আমাৰ টকাই নহয় এনেকুৱা নহবই দেখোন সো এনেকুৱা কি ভগোৱা এইটো পসিবল নহয় 53 ইমানৰ মাজত ভগোৱাটো কোনো ধৰণৰ পসিবল কথা নহয় গতিকে এইটো আমাৰ কি হৈ গল অমিত হৈ গল এটা নেক্সট আমাৰ অপচন কি আছে 25 18 10 এইটো যদি প্লাস কৰো আমাৰ 53 হ'ব এইটো যদি আমি প্লাস কৰো 53 হ'ব আৰু এইটো কি আছে এইটো যদি আমি প্লাস কৰো 53 হ'ব মানে অপচন কি হ'ব আমাৰ এই দুটাৰ ভিতৰতে এটা হ'ব সব যিবিলাক আমাৰ মেইন মানে কি মানুহে যেনেকৈ কৰে আমি হেতু কৰা নাই আমি জেনাৰেল সেন্সেৰে আমি কোৱেশ্চনটো কেনেকৈ সলভ কৰো চাই লওক আমি বেলেগ একো ট্ৰিক লগোৱাই নাই যে মানে যিবিলাক ট্ৰিক লগাই থাকে যেটো মানে কি ওয়ার্ড মানে এইটো সলভ কৰে আমি একো সলভ নকৰো জাস্ট সিম্পল সেন্সেৰে আমি অংকটো কৰিম এটা চাওক x y z ৰ মাজত ভগাব দিছে আৰু কি কৈছে x এ 7 টকা y কৈ বেছি পাব y এ 8 টকা z তকৈ বেছি পাব মানে কি x এ সবতকৈ বেছি পাব তাৰে তাতকৈ অলপমান কম বেছি পাব y এ আৰু একদম কম পাব z x y z গতিকে এটা অৰ্ডাৰ আছে গমে পাইছে x এ কতনো ইয়াতে x y z ৰ মাজত ভগাব দিছে যদি x ক যদি আমি 18 টকা দিও জানো সবতকৈ বেছি হ'ল সবতকৈ বেছি z এ পাই আছে সো এতিয়া আপোনালোকে চাই গম পাব পাৰে যে x এ অলপ বেছি পাইছে তাতকৈ অলপ কম y এ পাইছে আৰু সবতকৈ বেছি কম z এ পাইছে গতিকে ৰাইট অপচন হ'ব অপচন ডি গতিকে যিমানে ট্ৰিক্স নলগক কিয় যিমান ইজিলি কৰিব পাৰে সিমান ইজিলি কৰিব আৰু এনেকৈ ক্যালকুলেশন বা ট্ৰিক্স এপ্লাই কৰি কৰাত কৈ আপোনালোকৰ সময় লাগিব ৰিকল কৰোতে টাইম লাগিব গতিকে আৰু একুৰেচিটো কি হয় তাৰ নাই ঠিক গতিকে যিমান পাৰে কমন সেন্স ব্যৱহাৰ কৰিব তেতিয়া আপোনালোকৰ একুৰেচিও ইমপ্ৰুভ হ'ব আৰু বিশ্বাস কৰক আপোনালোকে যেতিয়া এই জবটো পাই আপোনালোকে যেতিয়া জবৰ হে টেবুলত বহি থাকিব তেতিয়া কিন্তু এই যিবোৰ ট্ৰিক শিকি আছে এই যিবোৰ ফৰ্মুলা মনত ৰাখি আছে যিবোৰ প্ৰেক্টিস কৰি আছে এইবোৰ কামত নাহে কাৰণ এটা সময়ত এইবোৰ আপোনালোকে পাহৰি যাব তেতিয়া আপোনালোকৰ টেনচন হ'ব সেই টেবুলখনৰ যিখিনি কাম সেইখিনি মেনেজ কৰা আৰু সেইখিনি কামৰ কাৰণে এইবোৰ বস্তু নালাগে তাত আপোনালোকৰ ডাইৰেক্ট প্ৰেক্টিকেল বস্তু ইউজ হ'ব গতিকে আপোনালোকে যদি অলপ ভাবে আপোনালোকে নিজে ৰিলেট কৰি গম পাব যে যিবোৰ মানুহে জব পায় যিবোৰ ল'ৰা ছোৱালী জব পায় সিহঁতে আৰু এইবোৰ বস্তুৰ মাজত আটকি নাথাকে সিহঁতে কি কৰে সিহঁতৰ যেতিয়া টেনচন আহিব সেই অফিচৰ যিখিনি অফিচিয়েল কাম সেইখিনিৰ মাজত এইবোৰ টেনচন সিহঁতে লৈ নাথাকে গতিকে মই যে আপোনালোকক বাৰ কওঁ এডুকেশ্যন একচুৱেলি এডুকেশ্যন ঠিক কথা নলেজ ঠিক বস্তু কিন্তু আপোনালোকে নিজৰ মানে কমন সেন্স আৰু মানে কি প্ৰেজেন্স অফ মাইণ্ডৰ ওপৰত ৱৰ্ক কৰিব লাগে কাৰণ সেই টেবুলখনত এই এডুকেশ্যন কামত নাহে তেতিয়া আপোনালোকৰ কামত আহিব নিজৰ প্ৰেজেন্স অফ মাইণ্ড আৰু নিজৰ যেটো আছে কমন সেন্স সেইখিনি সাধাৰণ জ্ঞান যিখিনি সেইখিনি কামত আহিব গতিকে আপোনালোকে এতিয়াৰ পৰা মানে সেইখিনি বস্তু ডেভেলপ কৰক আৰু বহুতখিনি আপোনালোকে তেতিয়া কি হ'ব মাৰ্কো ইমপ্ৰুভ হ'ব গতিকে নেক্সট আমাৰ কোৱেশ্চন আছে কি যে 91 to 95 নেক্সট কোৱেশ্চন নম্বৰ আছে ফাইন্ড দা অড ওয়ার্ড কাউন্ট অফ দা ফোর অপশন আছে অড ওয়ার্ড কোনটো আছে না হেতু উলাব দিছে ইজি হয় বহুত টান নহয় কি দিছে চাওক 91 দিছে পোর্ট্রেট ডায়াগ্রাম স্ন্যাপশট পেইন্টিং আচ্ছা এইটো আপোনালোকে চাই গম পাব স্ন্যাপশট
পেইণ্টিঙে হওক ডায়েগ্ৰামে হওক পোৰ্ট্ৰেটে হওক এইটো একচুৱেলি আমাৰ কি এটা পেপাৰৰ ডিজাইন বা পেপাৰ ইয়াত ইনক্লুড থাকে ইয়াত জড়িত থাকিব তো স্নেপশ্বট বোলা বস্তুটো পেপাৰত ল'ব নোৱাৰি গতিকে ইয়াৰে ৰাইট অপশ্যন হ'ব স্নেপশ্বট হক ফেলকন ইগল পেৰট এতিয়া চাই গম পাইছে হক ফেলকন ইগল এইবোৰ জানা হয় ইহঁতৰ ফ্লাইং এবিলিটিৰ কাৰণে বহুত ওখ বহুত হাই উৰিব পাৰি ইহঁতে আৰু কিন্তু পেৰটটো নহয় পেৰটটো মানে ইমান হাই হক ফেলকন বা ইগলৰ নিচিনা ইহঁতে উৰা এবিলিটি ইমান নাই গতিকে অড বানাউট হ'ব পেৰট নেক্সট আছে আমাৰ মস্কো পেৰিছ লণ্ডন নিউয়ৰ্ক আৰু ইয়াৰে ৰাইট অপশ্যন হ'ব মস্কো আচ্ছা ৰাইট অপশ্যন হ'ব নিউয়ৰ্ক কিয় চাওক আপোনালোকে মস্কো ৰাজধানী হয় ৰাছিয়াৰ পেৰিছ ৰাজধানী হয় ফ্ৰান্সৰ লণ্ডন ৰাজধানী হয় ইংলেণ্ডৰ কিন্তু নিউয়ৰ্ক আমেৰিকাৰ ৰাজধানী নহয় আমেৰিকাৰ ৰাজধানী হৈছে ৱাশ্বিংটন ডিচি গতিকে নিউয়ৰ্কটো কি হ'ব অড বানাউট গোটেইখন একচুৱেলি চিটি বা হেৰিয়ে হয় এইটো কি কয় হেৰিয়ে হয় এখন চিটিয়ে হয় বা ষ্টেটে হয় কিন্তু মানে কি হয় ইয়াতে একচুৱেলি ৰাজধানী বেছ দিছে গতিকে এইটো কি নিউয়ৰ্ক কিন্তু ৰাজধানী নহয় কেপিটেল নহয় আমেৰিকা গতিকে ইয়াতে নেক্সট কি আছে ব্লেকমেইল স্নোবাৰী স্মাগলিং ফৰ্জাৰী আৰু এই গোটেই আচ্ছা এতিয়া ইয়াতে হ'ব ৰাইট অপশ্যন ডি ফৰ্জাৰী ব্লেকমেইল স্নোবাৰী স্মাগলিং এইবোৰ একচুৱেলি ইলিগেল কাম যিটো হয় এইটো কিন্তু ফৰ্জাৰী যিটো দিছে 94ত ফৰ্জাৰীটো কিন্তু আমাৰ ইলিগেল কামত নপৰে ফৰ্জাৰীটো কি হয় এটা এটিটিউড ফৰ্জাৰী মানে ক'বলৈ গ'লে ফৰ্জাৰীটো মানে কি ইলিগেল কামত নপৰে এইবোৰ হয় ইলিগেল কাম নেক্সট আছে আমাৰ 95 ঋগবেদা অথৰ্ববেদা যজুৰ্বেদা আয়ুৰ্বেদা আপোনালোকে চাই গমে পাইছে এইটো হ'ব আয়ুৰ্বেদা আমাৰ যেটা এনচিয়েন্ট বেদা আছে ঋগবেদা সামবেদা যজুৰ্বেদা অথৰ্ববেদা এটা এনচিয়েন্ট মানে বেদা হয় এনচিয়েন্ট নলেজ বা নলেজৰ ফিল্ড হয় কিন্তু আয়ুৰ্বেদাটো তাৰ বহুত পিছত আহিছে এইটো মেডিচিনৰ গতিকে এইটো আয়ুৰ্বেদাটো অড বানাউট যিটো 96 আৰু ফটোখন এখন বহুত ক্লিয়াৰ ভাল মানে বেছি ক্লিয়াৰ হোৱা নাছিলে গতিকে আপোনালোকে হয়তো ভালকৈ দেখা পোৱাত মানে ইমান সুবিধা নহ'ব আচ্ছা বাৰু মই পঢ়ি দিছোঁ যে ইফ 8 × 6 = 43 আৰু কি দিছে 6 × 4 = 32 আৰু 2 × 4 = দিছে এইটো হেৰি 2 × 4 কিমান দিছে এইটো 2 × 4 12 দেন 4 × 8 কিমান হ'ব আমাক সেইটো সুধিছে এইটো একচুৱেলি এইটো মাল্টিপ্লিকেশ্যন ডাইৰেক্ট মাল্টিপ্লিকেশ্যন নহয় এইটো এটা ট্ৰিক আছে আৰু ট্ৰিকটো কি আছে আমি চাওঁ আহক যে প্ৰথমতে কি দিছে চাওক 8 × 6 প্ৰথমতে দিছে 8 আৰু নেক্সট দিছে আমাক কোনটো নেক্সট দিছে আমাক 6 এতিয়া চাওক 8ক যদি আমি 2 এৰে ডিভাইড কৰোঁ আৰু 6ক যদি আমি 2 এৰে ডিভাইড কৰোঁ আমি কিমান পাম এইটো পাম আমি 2 ডিভাইডেড মানে এই দুটাক ডিভাইড কৰোঁ যদি কি আছিলে 8 ডিভাইডেড বাই 2 মানে হৈছে 4 আৰু 6 ডিভাইডেড 2 মানে হৈছে 3 43 এই ইয়াতে সেইকাৰণে এনসাৰ 43 ঠিক তেনেকৈ ইয়াতে 6 আছে আৰু ইয়াতে 4 আছে আমি হাফ কৰি দিছোঁ মানে এটা ডিজিট এই 6টো হাফ কৰিলে কিমান পাম 3 4ক হাফ কৰিলে কিমান পাম 2 সো 6 আৰু 4 মানে কিমান 32 ঠিক তেনেকৈ গৈছে নেক্সট আছে 2 × 4 2 হাফ কৰিলে পাম 1 4ক হাফ কৰিলে 2 সো 12 নেক্সট এনেকৈ ইয়াতে দিছে যে 4ক হাফ কৰিলে পাম আমি কিমান 2 আৰু 8ক হাফ কৰিলে কিমান পাম 4 সো ইয়াৰ ৰাইট অপচন হ'ব 24 আৰু হেইটো আছে আমাৰ অপচন নম্বৰ সি এটা নেক্সট আছে আমাৰ কোৱেশ্চন নম্বৰ 97 আৰু 97 টোত অপচনত হয়তো এইটো অলপ ভুল থাকিব যেন মোৰ লাগিছে if p greater than q আৰু r less than 0 r less than 0 মানে হৈছে r less than 0 মানে কি r টো এটা নেগেটিভ ইন্টিজাৰ হ'ব r সদায় এটা নেগেটিভ ইন্টিজাৰ হ'ব এইটো হ'ল r মানে কি হ'ব এইটো যে যদি p q কৈ ডাঙৰ দিছে p q কৈ ডাঙৰ দিলে এতিয়া ইয়াৰ অপচন যেটো আছে হেতু আছে যে p - r less than q - r এইটো হ'ব নোৱাৰে p ডাঙৰ q সৰু গতিকে p পৰা যদি এটা নাম্বাৰ মাইনাস কৰা q পৰা যদি সেই নাম্বাৰটো মাইনাস কৰোঁ তেতিয়া p সৰু হৈ নাযায় সাপোজ p মানে আমি 10 ধৰিলো q মানে 9 ধৰিলো এটা p ৰ পৰাও যদি আমি 3 মাইনাস কৰোঁ 9 ৰ পৰা 10 ৰ পৰা 3 মাইনাস কৰোঁ 9 ৰ পৰা 3 মাইনাস কৰোঁ 10 টো কিন্তু ডাঙৰ হৈছে ডাঙৰে থাকিব সো এইটো নহয় নেক্সট আছে আমাৰ p + r less than q + r p আমাৰ p হৈছে আমাৰ এনে ডাঙৰ সংখ্যা আৰু q টো হৈছে p কৈ সৰু সংখ্যা গতিকে এটা সংখ্যাই যদি p ৰ লগত প্লাস কৰোঁ q ৰ লগত প্লাস কৰোঁ p টো সৰু হৈ নাযায় এইটো আমাক সিম্বল যেটো দিছে less than দিছে সো p টো সৰু হৈ নাযায় প্লাস কৰিলে উল্টা p টো ডাঙৰে থাকিব এটা নেক্সট আছে আমাৰ এই অপচনটোত হয়তো মোৰ অলপ অসুবিধা কাৰণ ইয়াৰ প্ৰিভিয়াস ইয়াৰটো এই কোৱেশ্চনটো কিছুমান হেৰিত দেখা গৈছিলে এসএসসি এনেকুৱা টাইপৰ পেপাৰত দেখা যায় কিন্তু দেখা গলে কি থাকে এই তিনিটা অপচন থাকে এই তিনিটা অপচন দিয়া থাকে আৰু এইটো জায়গাত থাকে নান অফ দিস বা অল অফ দিস এনেকুৱা টাইপৰ থাকে এই অপচনটো নাথাকে মই মানে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনতে এই কোৱেশ্চনটো পাইছিলো আৰু মোৰ যিমানখিনি মনত আছে এইটো অপচন নাথাকে কাৰণ ৰাইট অপচন হয় এইটো ৰাইট অপচন একচুয়ালি pr less than qr থাকে আপোনালোকে যদি মানে কি p টো ডাঙৰ এটা সংখ্যা q টোত কৈ আৰু r টো মানে কি নেগেটিভ তেতিয়া যদি আমি নেগেটিভ এটা মাল্টিপ্লাই কৰো pr qr মানে কি pr r মাল্টিপ্লিকেশন qr r মাল্টিপ্লিকেশন তেতিয়া আমি নেগেটিভ নাম্বাৰে মাল্টিপ্লাই কৰিম যেতিয়া যেটো ডাঙৰ নম্বৰ হ'ব সেই নম্বৰটো কিন্তু কি হয় সৰু হয় একচুয়ালি গতিকে pr less than qr এতিয়া এইটো যে দিছে এইটোটো কিন্তু একচুয়ালি এইটো ৰাইটে হয় কিন্তু দুটা অপচনটো ৰাইট হ'ব নোৱাৰে এই দুটা অপচন কেনেকৈ ৰাইট হ'ব কিন্তু আগৰ প্ৰিভিয়াস পেপাৰত এইটোৱে ৰাইট থাকে এইটো অপচন নিদিয়ে হয়তো এইটো কিবা ভুলতে দিয়া গৈছে নে কি গম নাপাওঁ কিন্তু মোৰ হিচাপত ৰাইট এইটো হ'ব লাগে কাৰণ ৰাইট কিন্তু দুটাই হয় এইটো ৰাইট হয় কিন্তু মই মানে কি মোৰ হিচাপত আপোনালোকে এইটো যদি দিছে তেতিয়াহ'লে অলপ বেছি সেফ আৰু যদি অপচনটো ভুল আছে তেতিয়া মাৰ্ক আপোনালোকে পাব এইটো চিন্তা কৰিব নালাগে নেক্সট আছে আমাৰ ইন এ কোডেড মেছেজ VHED stands for আচ্ছা VHED ভি পিছত কি পায় W সো ইয়াতে আছে W এটা প্লেস পিছত HI ঠিক আছে EF আৰু GE মানে এটা প্লেস আগুৱাই গৈছে গতিকে কি পাব চাই লওক ইয়াতে কি আছে G Gৰ পিছত নেক্সট ৱৰ্ড হ'ব H তে H কোনটো এই তিনিটা হ'ব পাৰে এইটোটো নহয় ডেফিনেটলি H নেক্সট আছে N N ৰ পিছত কি পায় O তে O হিচাপত আমাৰ কি হ'ব পাৰে C বা D এটা হ'ব পাৰে HO আছে নেক্সট আছে আমাৰ K JKL নেক্সট অপটো আমাৰ কি হ'ব L গতিকে L ইয়াত আছে গতিকে ৰাইট অপচন হ'ব এইটো আপোনালোকৰ যদি যথেষ্ট টাইম থাকে গোটেইটা ডিজিট মিলাই চাব পাৰে যদি এক্সাম হলত মানে টাইম আপোনালোকৰ আছে বৰ্তমান বেছি টাইম যোৱা নাই তেতিয়াহ'লে আপোনালোকে এইটো মিলাই চাব পাৰে কিন্তু এইখিনিলৈ আমি গমে পাইছো যে ইয়াতে ৰাইট অপচন হ'ব হোল্ডিং এইটো নেক্সট আছে আমাৰ প্লেন এইটো কোডেড মেছেজত আছে প্লেন অজমো এইটো সাৰ্টেন লেংগুৱেজত প্লেন কি হয় আচ্ছা P আছে সো P
নেক্সট এল এম এন অ' পি পিৰ পৰা অ' হৈছে মানে এটা প্লেচ আগুৱাই গৈছে নেক্সট আছে আমাৰ এল তাৰপিছত জে কে এল এইটো তাৰমানে এটা প্লেচ এল আছে গতিকে কে এটা প্লেচ আগুৱাই গৈছে চ' ওৱান প্লেচ কৈ আগুৱাই গৈছে তো এতিয়া নেক্সট চাওঁ আমাৰ কি হ'ব টি আৰ এছ টি চ' এইটোৰ আগুৱাই যাব আগুৱাই গ'লে কি হ'ব এই এছ থাকে এছ হ'ব মানে কি এ বা চি ইয়াৰ এই দুটাৰ এটা হ'ব যিকোনো এছ নেক্সট আছে আমাৰ আৰ পি কিউ আৰ গতিকে এটা প্লেচ আগুৱাই যাব আৰৰ আগত কি থাকে কিউ চ' কিউ এই দুটাতে কিউ আছে নেক্সট আছে আমাৰ এ এৰ এটা প্লেচ আগুৱাই গ'লে মানে কি জেডে পৰিব একচুৱেলি এইটো আমাৰ ইয়াতে দিয়া আছে যে প্লেনত এ এটা প্লেচ আগুৱাই গ'লে জেড চ' এৰ আগত কি হ'ব জেড হ'ব চ' এই দুটাৰ যিকোনো এটা হ'ব এছ কিউ জেড দুটাতে আছে নেক্সট আছে আমাৰ কি আছে আই চ' জি এইচ আই মানে আগৰ হেৰি প্লেচটো কি আগুৱাই গ'লে কিবা এইচ পাম চ' এইচ আছে এইটো গতিকে ৰাইট অপশ্যন হ'ব অপশ্যন এ ই বেটছ ইজ কোডেড এছ এ বি এছ ডি জি এইচ এইটো কিমান হ'ব এইটো এটা কোডেড অংক মানে হেৰি দিছে চাম এটা দিছে আমি চাওঁ কি দিয়া আছে এইটো আছে বি বিৰ পৰা এ হৈছে মানে কি এটা প্লেচ আগুৱাই গৈছে কিন্তু নেক্সট প্লেচটো চাওক এ আছে কিন্তু বি হৈছে মানে এটা প্লেচ পিছুৱাই গৈছে মানে কথাটো কি যিবিলাক আমাৰ অড স্থানত আছে সিহঁতে আগুৱাই যাব আৰু যিবিলাক ইভেন স্থানত আছে সিহঁতে পিছুৱাই যাব গতিকে নেক্সট আমাক এইটো এফ আছে এফটো আগুৱাই যাব যিহেতু অড স্থানত আছে এফ আৰ ইহঁতে অড স্থানত নাই জানো তো ইহঁতে আগুৱাই যাব আৰু বাকীকেইটা কি হ'ব পিছুৱাই যাব চ' এফ আছে আগুৱাই গৈছে চ' ই হ'ব এতিয়া ই কোনটোত আছে এই বিত আছে বিটো হ'ব পাৰে ৰাইট আৰু ই চিটো হ'ব পাৰে ই নেক্সট আছে আমাৰ অ' এল এম এন অ' নেক্সট হ'ব কি পি চ' ইয়াতেও পি আছে ইয়াতে কিন্তু কিউ আছে চ' ৰাইট অপশ্যন আমাৰ হ'ব এইটো ই পি কিউ টি জেড এল ডি চ' 100ৰ যিটো আমাৰ এনচাৰ আছে এইটো ৰাইট অপশ্যন হ'ব বি 99 এ হ'ব 98 হ'ব 98 কি কোনটো দিছিলোঁ আচ্ছা এইটো হল্ডিং চি হ'ব 98 চি হ'ব গতিকে এইখিনি আছিলে আমাৰ যিখিনি আমাৰ মেইন কুৱেশ্যন 1ৰ পৰা 100 লৈ এইখিনি নেক্সট ছেগমেণ্ট আছে আমাৰ যিটো লেংগুৱেজ প্ৰফিচিয়েঞ্চি আমাৰ কোৱালিফাইং ছেকশ্যন সেইটো ইয়াতে 1ৰ মানে কি 20টা দিয়া আছে অসমীয়া য'ত মানে আপোনালোকে কোৱালিফাই কৰাৰ কাৰণে 8 পাব লাগিব আৰু এইখিনি কিছু মোৰ এনেকুৱাও আছে অপশ্যন যিটো হয়তো মই জানিব নোৱাৰো মানে নাজানো বৰ্তমান আৰু হয়তো এইটো মোৰ কিছুমান কৰোঁতে এই অসমীয়া ছেগমেণ্টত কিছু ভুল হ'ব পাৰে যদি কিবা এনেকুৱা ভুল হয় মই আপোনালোকৰ পৰা সহায় বিচাৰিছোঁ যে যিটো কুৱেশ্যনতে ভুল হয় আপোনালোকে যাতে কমেণ্ট কৰি জনায় কিন্তু টু দ্য বেষ্ট অফ মাই নলেজ মই যিমানখিনি মানে মোৰ নলেজ ইউজ কৰি বৰ্তমানলৈ ৰাইট বুলি ভাবোঁ মই সেই হিচাপত দি যাম হয়তো মোৰ ভুল হ'ব পাৰে সেইখিনি যাতে আপোনালোকে মোক কমেণ্টত জনাই দিয়ে বা শুধৰাই দিয়ে যাতে আমাৰ ভিউৱাৰ্ছখিনিৰ সুবিধা হয় আচ্ছা এতিয়া আমাৰ প্ৰথম যিটো আছে ফেহুজালি দিয়া আৰু ইয়াতে কি দিছে প্ৰত্যুক অপশ্যন দিছে এইটো আমাক কি দিছে যে দিয়াৰ পিছত জতুৱা ঠাঁচ অৰ্থ বাছি উলিয়াওক জতুৱা ঠাঁচ চ' আমাক কি দিছে প্ৰথম 101 আছে ফেহুজালি দিয়া আৰু ফেহুজালি দিয়াৰ অপশ্যনবোৰ আছে প্ৰত্যুক দুপৰীয়া মাজনিশা আৰু এটাও নহয় গতিকে মই এতিয়া ইয়াত মই যদিও চিয়ৰ নহয় মই দুপৰীয়া দিয়াটো মই প্ৰিফাৰ কৰিম মোৰ যদি কিবা ভুল হৈছে আপোনালোকে এইটো ছেকশ্যনত কিবা যদি ভুল হয় সেইটো আপোনালোকে কমেণ্টত জনায় ত' মোৰ হিচাপত এইটো দুপৰীয়া হ'ব লাগে নেক্সট আছে আমাৰ বাটে পোৱালি মেলা আৰু বাটে পোৱালি মেলা মোৰ মতে হ'ব বাৰিষা কাল ইয়াতে দিয়া আছে বাৰিষা কাল শৰৎ কাল খৰালি কাল আৰু কেঁচুৱা গতিকে মোৰ হিচাপত এইটো বাৰিষা কাল হ'ব লাগে যদি আপোনালোকে জানে ৰাইট এনচাৰ এইটো নহয় কিবা বেলেগ হয় সেইটো জনাব নিশ্চয় নেক্সট আছে আমাৰ 103 টপাই বুৰ মৰা আৰু এইটো যদিও মই মানে কি এইটো মই আমাৰ যিটো ট্ৰিক আছে যে সবতকৈ লম্বা অপশ্যনটোৱে আমাৰ ৰাইট হয় সেইটো ট্ৰিক ইউজ কৰিম যে এইটো কামৰ দায়িত্ব লৈ কামটোৰ পৰা ফালৰি পতা মানে যিবিলাক মানে কাম চোৰ কাম তেনেকুৱা কৰা সেইটোকে কোৱা হৈছে টপাই বুৰ মৰা গতিকে মই ইয়াতে অপশ্যন দিম অপশ্যন চি নেক্সট আছে আমাৰ অমাতৰ মাত আৰু অমাতৰ মাত মানে ইয়াতে কি দিয়া আছে কৰকক মাত আৰু এইটো দিয়া আছে গালি পৰা কাৰ্য আৰু এইটো দিয়া আছে অতি শুৱলা মাত আৰু বিয়া শক্তি ৰোহিত এইটো দিয়া আছে গতিকে মোৰ হিচাপততো এইটো কৰ্কশ মাত হ'ব লাগে বাকী শুদ্ধ কি মানে মোৰ এইটো এটা প্ৰেডিকশ্যন ভাবি লওক মানে মই যিমানখিনি বৰ্তমান ধৰিব পাৰিছোঁ কৰ্কশ মাত হ'ব লাগে এতিয়া নেক্সট আছে আমাৰ তলৰ শব্দটো কেইটা কি আছিল কেইটাৰ সন্ধি ভাঙিব দিছে যিটো আমি স্কুল লেভেলতে পাইছিলোঁ আচ্ছা চাওঁ কি দিছে 105 আছে উচ্ছেদ আৰু উচ্ছেদৰ যিটো হ'ব লাগে এইটো হ'ব লাগে অপশ্যন ডি সন্ধি ভাঙা নেক্সট আছে আমাৰ দূৰৱস্থা আৰু মোৰ হিচাপতে এইটো হ'ব লাগে দূৰৱস্থা আচ্ছা এইটো বিয়ে হ'ব লাগে দূৰৱস্থা দূৰৱস্থা নেক্সট আছে আমাৰ সংস্কৃত আৰু এই সংস্কৃতৰ সন্ধি ভাঙা যিটো হ'ব লাগে এইটো হ'ব লাগে এইটো সংস্কৃত নেক্সট দিয়া আছে আমাৰ কি ভাই ককাই এইটো কি সমাজ আৰু এইটো মোৰ হিচাপত হ'ব লাগে কি দ্বন্দ্ব সমাস কৰ্মধাৰক সমাস বহুপ্ৰীতি সমাস আৰু দ্বিগু সমাস আৰু মোৰ হিচাপত এইটো দ্বিগু সমাস হ'ব লাগে নেক্সট আছে কৃতজ্ঞ মানে কি আৰু কৃতজ্ঞ মানে কি দিছে যে শলাগ হোৱা অপকাৰী পৰোপকাৰী আৰু এইটো কি দিছে শলাগ হোৱা অহলাগী পৰোপকাৰী আৰু অপকাৰী আৰু মোৰ হিচাপত এইটো অপকাৰী হ'ব লাগে নেক্সট আছে আমাৰ অসমৰ প্ৰথম চনেট কবি কোন আৰু এইটো মই জানো এইটো সঠিককৈ জানো যে 110 কি হ'ব লক্ষ্যধৰ চৌধুৰী অসমৰ প্ৰথম এইটো 110 এইটো লক্ষ্যধৰ চৌধুৰী এইটো নহ'ব এইটো হ'ব লক্ষ্যধৰ চৌধুৰী চ' 110ৰ ৰাইট এনচাৰ হ'ব এইটো 110 মই এইটো কনফিউজ হৈ গ'ল অসমৰ প্ৰথম চনেট কবি কোন অসমৰ প্ৰথম চনেট কবি হ'ব হেমচন্দ্ৰ গোস্বামী অসমৰ প্ৰথম চনেট কবি নেক্সট আছে আমাৰ 111 যে মানুহ বিচাৰি পুথিখনৰ ৰচক কোন আৰু মানুহ বিচাৰি পুথিখনৰ ৰচক হৈছে এইটো হ'ব আপোনাৰ এইটো লক্ষ্যধৰ চৌধুৰী মানুহ বিচাৰিৰ আৰু চনেট কবি হ'ব আমাৰ হেমচন্দ্ৰ গোস্বামী নেক্সট আছে আমাৰ ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া সাহিত্য একাডেমী বঁটা পোৱা পুথিখনৰ নাম কি আছিল আৰু এইটো হ'ব শৃংখল
শৃংখল আৰু নেক্সট দিয়া আছে আমাক কাৰক কেই প্ৰকাৰৰ আৰু আপোনালোকে চাগে এছামিজ গ্ৰামাৰ যেটো স্কুলত 7 বা 8 পায় কাৰক হয় 6 প্ৰকাৰৰ হিন্দীৰ কাৰক থাকে 7 প্ৰকাৰৰ সৰি 7 নে 8 কিবা এনেকুৱা থাকে মুঠতে বেছি থাকে অসমীয়াত কিন্তু অসমীয়া থাকে 6 প্ৰকাৰৰ কৰ্তা কৰ্মকৰণ এনেকৈ সংশোধন কিবা কিবি এনেকৈ মানে 6 প্ৰকাৰৰ থাকে সেইটো মানে কি জানা যায় নেক্সট কোৱেশ্চন আছে আমাৰ 114 আৰু এইটো সোধা হৈছে যে বনফুলৰ কবি কোন আৰু 114 ৰ ৰাইট অপচন হ'ব অপচন এ তো যতীন্দ্ৰনাথ দুৱৰা নেক্সট আছে আমাৰ 115 হুতুলি এবিধ কি আৰু হুতুলি এনেকৈ জানে আমাৰ ৰঙালী বিহুত যেটো ইউজ হয় এটা একচুয়ালি মিউজিক্যাল ইনস্ট্ৰুমেন্ট হয় কিন্তু ইয়াতে অপচন দিয়া আছে এবিধ পিঠা এবিধ শাক এবিধ বাদ্য আৰু এবিধ পোছাক আৰু মোৰ হিচাপত এইটো হ'ব লাগে অপচন বি এবিধ বাদ্য এইটো হুতুলি যেটো আছে এইটো ৰঙালী বিহুত বেছি মানে ইউজ হয় যেটো মানে এটা মিউজিক্যাল ইনস্ট্ৰুমেন্ট তো এইটো হুতুলি হ'ব ৰাইট এনসাৰ এবিধ বাদ্য নেক্সট আছে আমাৰ তলৰ শব্দ কেইটাৰ বিপৰীত শব্দ লিখক বিপৰীত শব্দ হৈছে আমাৰ কি দিয়া শুক্ল আৰু শুক্লৰ বিপৰীত হ'ব লাগে কৃষ্ণ নেক্সট আছে আমাৰ 117 অনুৰাগৰ হেৰি কি হ'ব বিপৰীত শব্দ হ'ব বিৰাগ নেক্সট আছে আমাৰ তলৰ শব্দ কেইটা বিপৰীত লিংগ বাচক শব্দ বাছি উলিয়াওক লিংগ বাচক শব্দ বাছি উলিয়াব দিছে আৰু এইটো 118 আছে হৰিণ আৰু হৰিণৰ কি হ'ব হৰিণী আৰু এইটো দীৰ্ঘই হ'ব লাগে সো এইটো দীৰ্ঘই হ'ব লাগে সো এইটো হৰিণী হ'ব এইটো নেক্সট আছে আমাৰ কাউৰী আৰু কাউৰীৰ বিপৰীত লিংগ হ'ব লাগে কাউৰ অপচন সি কাউৰ নেক্সট আছে আমাৰ 120 অসমীয়া চুটি গল্পৰ জনক কোন আৰু অসমীয়াৰ চুটি গল্পৰ জনক এইটো চাগে আমি গোটেইবোৰে জানো লক্ষ্মীনাথ বেজবৰুৱা গতিকে ফ্ৰেণ্ডছ এইখিনি আছিলে আমাৰ আজি পেপাৰখনৰ সল্ভ গতিকে আশা কৰোঁ আপোনালোকে বুজি পাইছে গতিকে মই বৰ্তমান আপোনালোকক এটাই কথা ক'ব বিচাৰিম যে কষ্ট কৰি থাকক আমাৰ যিবিলাক পৰৱৰ্তী এক্সাম আছে সেইবিলাক চাগে আমি অতি সোনকালে দেখিবলৈ পাম আৰু নতুন মানে কি ইংৰাজী নৱবৰ্ষৰ আপোনালোকৰ নৱবৰ্ষৰ কাৰণে আপোনালোকক শুভকামনা জনালোঁ গতিকে আপোনালোকে যাতে আশা কৰোঁ ভিডিঅ'টো মানে বুজি পাইছে আৰু যাতে লাইক কৰে ভিডিঅ'টো আৰু যাতে প্লিজ শ্বেয়াৰ কৰে ভিডিঅ'টো যাতে আমাৰ ফেমিলি যিখিনি আছে সেইখিনি বাঢ়ি থাকে ইউটিউব ফেমিলি আৰু আমি এটা এনটো সহায় কৰি এনেকৈ আমি আগুৱাই যাব পাৰোঁ আৰু মই আপোনালোকৰ বৰ্তমান যিহেতু আপোনালোকে কৰি আহিছে গতিকে মোৰো অভ্যাস হৈ গৈছে আপোনালোকৰ এই মৰমৰ আপোনালোকৰ এই সহযোগৰ গতিকে আপোনালোকে যাতে এই সহযোগটো আগলৈ বনাই ৰাখে আৰু মোক যাতে এনেকৈ যিমান পাৰে ছাপোৰ্ট কৰে আমাৰ নিজৰ চেনেলটো গ্ৰ' হোৱাত যাতে আপোনালোকৰ নিজৰ কণ্ট্ৰিবিউশ্যনটো মানে আগবঢ়ায় গতিকে আজিৰ কাৰণে এইখিনি আছিল গুড বাই আৰু হেপী নিউ ইয়েৰ ইন এডভান্স থেংক ইউ